মিড মর্নিংলৈ মই লেনিন ফৰবে স্বাগতম জনাইছোঁ। আজি মিড মর্নিংত আমি কথা পাতিম মূল্যবৃদ্ধি সন্দৰ্ভত। মূল্যবৃদ্ধি এতিয়া বৰ্তমান সৰ্বসাধাৰণক জৰুলা কৰিছে। আপুনি 500 টকীয়া নোট এখন লৈ বজাৰলৈ যদি যায়, মুনা ভৰাই আপুনি বজাৰ কৰিব পাৰেনে? মিঠাতেলে হওক বা দালিয়ে হওক আৰু শেহতীয়াকৈ পিঁয়াজৰ আকৌ মূল্যবৃদ্ধি হৈছে। ইন্ধনৰ মূল্যবৃদ্ধিৰ কথা সকলোৱে গম পাইছে। প্ৰত্যেক দিনেই ইন্ধনৰ বিশেষকৈ পেট্ৰল ডিজেলৰ 20 পইচা, 10 পইচা, 15 পইচা, 30 পইচাকৈ মূল্যবৃদ্ধি কৰা হৈছে আৰু অবশেষত আজিৰ দিনটোত পেট্ৰল ডিজেলৰ যি মূল্য প্ৰায় 90 ঘৰ চুঁচু। এই ক্ষেত্ৰত সৰ্বসাধাৰণ জুৰুলা হৈছে আৰু বিশেষকৈ আমি এই সন্দৰ্ভত কথা পাতিম আৰু লগতে আজিৰ মিড মৰ্ণিঙত আমি অখিল গগৈ যি নিয়াৰ যি গোচৰ আদালতত আজি ৰায়দান আছে, সেই ৰায়দানৰ আমি সবিশেষ সকলো তথ্য আজি মিড মৰ্ণিঙত আমি আপোনালোকক আমি জনাম। আৰু বিশেষকৈ আজি মিড মৰ্ণিঙত আলোচনা কৰিবৰ বাবে আমি তিনিগৰাকী অতিথিক আমন্ত্ৰণ কৰি আনিছিলোঁ। বিজেপিৰ মিডিয়া পেনেলিষ্ট হিৰণ্য পাঠৰি আমাৰ মাজত উপস্থিত আছে। আমাৰ মাজত আছে বিভিন্ন সামাজিক ক্ষেত্ৰৰ সৈতে জড়িত হাতখৰিৰ উদ্যোক্তা প্ৰতিমা শৰ্মা আমাৰ লগত উপস্থিত আছে আৰু আমাৰ লগত উপস্থিত আছে NSY ৰাজ্যিক সম্পাদিকা অনন্যা শইকীয়া আমাৰ মাজত উপস্থিত আছে। আৰু বিশেষকৈ আমি যি মূল্যবৃদ্ধিৰ কথা আমি যিহেতু কৈছোঁ, বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিগত সময়ছোৱাৰ ভাষণৰ কথা যদি আপোনালোকে চায়, তেতিয়াহ'লে প্ৰধানমন্ত্ৰী মোদীৰ ভাষণতেই মূল্যবৃদ্ধিৰ কথা বিশেষকৈ কোৱা হৈছিল আৰু বিশেষকৈ ভোটাৰক আকৰ্ষিত কৰিবৰ বাবে মূল্যবৃদ্ধিৰ কথা ঘনে ঘনে কৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু কিন্তু শেহতীয়াকৈ নিৰ্বাচনলৈ বেছিদিন নাই, কিন্তু এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যে মূল্যবৃদ্ধি ৰোধ হোৱা নাই। নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত দেখিবলৈ পোৱা যায় যে মূল্য কিছু হ্ৰাস হয়, অত্যাৱশ্যকীয় সামগ্ৰীৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য হ্ৰাস হয়, কিন্তু শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে মূল্য বৃদ্ধি কিন্তু ৰোধ কৰিবলৈ সক্ষম হোৱা নাই চৰকাৰে। আমি যদি যি আমি কিছু মূল্য আমি আমাৰ দৰ্শকলৈ আমি জনাব বিচাৰিছোঁ, মিঠাতেলৰ প্ৰতি লিটাৰত বৰ্তমান 40-50 টকাকৈ বৃদ্ধি হৈছে আৰু প্ৰতি লিটাৰ মিঠাতেলৰ মূল্য বৰ্তমান আজিৰ তাৰিখত 160 টকাৰ পৰা 170 টকা হৈছেগৈ আৰু প্ৰতি কেজি মচুৰ দাইলৰ দাম আজিৰ তাৰিখত 73 টকা, মগু দাইলৰ দাম 100 টকা, ৰহৰ দাইলৰ দাম বৃদ্ধি পাইছে 20 টকাকৈ 120 টকা হৈছেগৈ আৰু প্ৰতি কেজি ৰহৰ দাইলত ইতিমধ্যে আমি উল্লেখ কৰিছোঁ 20 টকা বৃদ্ধি হৈছে। আৰু বিগত সময়ছোৱাৰ আমি মূল্যবৃদ্ধিৰ প্ৰসংগলৈ যদি যাওঁ, বিগত সময়ছোৱাত যোৱা বছৰ যি মূল্য আছিলে, যোৱা বছৰ মিঠাতেলৰ মূল্য আছিলে 125 টকা, কিন্তু আজিৰ দিনটোত মিঠাতেলৰ মূল্য 160 টকাৰ পৰা 170 টকা হৈছেগৈ। মচুৰ দালিৰ মূল্য যোৱা বছৰ আছিলে 62 টকা, কিন্তু আজি মচুৰ দালিৰ মূল্য 73 টকা, যোৱা বছৰ মগু দালিৰ মূল্য আছিলে 80 টকা, আজিৰ দিনটোত মগু দালিৰ মূল্য 100 টকা, ৰহৰ দালিৰ মূল্য আছিলে যোৱা বছৰ 80 টকা আৰু এইবাৰ আজি 20 টকা মগু দালিৰ মূল্য বৃদ্ধি হৈ 120 টকা হৈছেগৈ। কণীৰ দাম অভাৱনীয়ভাৱে বৃদ্ধি পাইছে, কণীৰ দাম 50 টকা বৃদ্ধি পাইছে প্ৰতি প্লেট কণীত, আৰু 150 টকা আছিলে প্ৰতি প্লেট কণীৰ মূল্য দাম, কিন্তু আজিৰ তাৰিখত কণীৰ মূল্য 120 টকা হৈছেগৈ। আৰু পেট্ৰল ডিজেলৰ মূল্য ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, প্ৰত্যেক লিটাৰত আজিৰ দিনটোত 20 পইচাকৈ বৃদ্ধি হৈছে প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য আৰু 23 পইচাকৈ বৃদ্ধি পাইছে প্ৰতি লিটাৰ ডিজেলৰ মূল্য। আৰু আজিৰ দিনটোত যদি আমি চাওঁ প্ৰতি লিটাৰ ডিজেল আৰু পেট্ৰলৰ মূল্য যদি আজিৰ দিনটোত আমি যদি চাওঁ, তেতিয়াহ'লে আজিৰ দিনটোত পেট্ৰলৰ মূল্য 87 টকা 38 পইচা আৰু ডিজেলৰ মূল্য আজিৰ দিনটোত 80 টকা 85 পইচা আজিৰ দিনটোত, অৰ্থাৎ 90 ঘৰ চুঁ পেট্ৰল আৰু ডিজেলৰ মূল্য। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছিলোঁ যে আজি এক গুৰুত্বপূৰ্ণ ৰায়দান, অখিল গগৈ ইতিমধ্যে যিকেইটা গোচৰ সেইকেইটা গোচৰত জামিন ইতিমধ্যে লাভ কৰিছে আৰু শেহতীয়াকৈ যি নিয়াৰ গোচৰ সেই নিয়াৰ গোচৰৰ আজি ৰায়দান আদালতত, আৰু শেহতীয়া অখিল গগৈ যি নিয়াৰ গোচৰ সেই নিয়াৰ গোচৰৰ ৰায়দান সন্দৰ্ভত আমি শেহতীয়া সকলো খবৰ আমি জানিবৰ বাবে আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক মাধৱ দাসৰ সৈতে। মাধৱ দাস, আমি আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ আৰু আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ আজি এফালে ৰাইজৰ দলৰ মৰাণৰ আজি অধিৱেশন আৰু আজিৰ দিনটোত ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান। মাধৱ দাস, আপুনি যদি শুনা পাই আছে অখিল গগৈ ৰায়দান সন্দৰ্ভত আজি কোৰ্টৰ আজি আদালতৰ যি ৰায়দান হ'ব সেই সন্দৰ্ভত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ, গোচৰটো সন্দৰ্ভত আপোনাৰ পৰা সবিশেষ সকলো তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ। লেনিন, হয় মই এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ। লেনিন, হয় হয়, আপুনি যদি শুনি আছে মোক ফোনটো লগালে মই গম পাম। হয় মাধৱ দাস, আপোনাক শুনি আছোঁ। অভিজিৎ, অভিজিৎ,
অভিজিৎ ফোন তো লগোৱা না মাধৱ দাস এটা মাধৱ দাসৰ হাতত এটা গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজ আছে মাধৱ দাস হয় লেনিন মাধৱ দাস হয় কওক মাধৱ দাস আপোনাক শুনা পাই আছো অখিল গগৈৰ জামিন নাকচ হৈছে লেনিন এই মুহূৰ্তৰ ব্ৰেকিং নিউজটো হৈছে অখিল গগৈৰ জামিন নাকচ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে অখিল গগৈৰ জামিন নাকচ কৰিছে কেইছেকেণ্ডমানৰ পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ৰায় দিছে যোৱা 17 ডিচেম্বৰত অখিল গগৈৰ জামিন আবেদনৰ শুনানি সম্পূৰ্ণ হৈছিলে আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজটো হৈছে অখিল গগৈৰ জামিন গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰিজেক্ট কৰিছে আমি ভিতৰৰ পৰা প্ৰতিটো খবৰ জনাই আছো অখিল গগৈৰ জামিন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে এই মুহূৰ্তত ৰিজেক্ট কৰিছে কি কাৰণে নাকচ কৰিছে কিয় নাকচ কৰিছে সেই বিষয়টো এতিয়ালৈকে আমি গম পোৱা নাই হয়তো কিছু সময়ৰ পিছতে তেওঁলোকৰ অখিল গগৈৰ পক্ষৰ অধিবক্তা যদি ওলাই আহে তেওঁলোক যদি ওলাই আহে তেনেহ'লে তেওঁলোকৰ ভাষ্য বা তেওঁলোকৰ মন্তব্য আমি জানিবলৈ চেষ্টা কৰিম বা তেওঁলোকে সেই কথা জনাব কিন্তু এই মুহূৰ্তৰ ব্ৰেকিং নিউজটো হৈছে অখিল গগৈৰ জামিন নাকচ কৰা হৈছে কেইছেকেণ্ডমান পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ে সেই জামিনৰ আবেদনৰ ৰায় দিছে আৰু যিহেতু 10:30 বজাত জামিন আবেদনৰ সন্দৰ্ভত ৰায় দিয়াৰ সময় নিৰ্ধাৰণ কৰা আছিল এই সময়ছোৱাত গুৱাহাটী উচ্চ ন্যায়ালয়ে কেইছেকেণ্ডমান পূৰ্বে ৰায় দিছে আৰু ভিতৰৰ পৰা তথ্য লাভ কৰিছে যে অখিল গগৈৰ জামিন আবেদনৰ যি ৰায়দান সেই ৰায়দান দিছে আৰু জামিন নাকচ কৰা হৈছে দীৰ্ঘদিনে অখিল গগৈক NI গোচৰ গ্ৰেপ্তাৰ হৈ আছে যোৱা 17 ডিচেম্বৰ 2019 অখিল গগৈক NI গ্ৰেপ্তাৰ কৰিছিল তেওঁ যোৰহাটৰ এটা গোচৰ গ্ৰেপ্তাৰ হৈ থকাৰ পিছত তেওঁক তাৰ পৰা গুৱাহাটীত হাজিৰ কৰাই 17 ডিচেম্বৰত অখিল গগৈক NI জিম্মাত লৈছিল তাৰ পৰৱৰ্তী সময়ত 17 ডিচেম্বৰৰ পৰা আজি পৰ্যন্ত অখিল গগৈ NI গোচৰত বন্দী হৈ আছে আৰু এই মুহূৰ্তৰ খবৰটো আমি জনাইছোঁ অখিল গগৈৰ জামিন নাকচ হোৱা বুলি ভিতৰৰ পৰা আমাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তাই আমাক জনাইছে আৰু কি কাৰণে বা কি কণ্ডিশ্যনত তেওঁ বেল প্ৰেয়াৰটো ৰিজেক্ট হৈছে সেই কথা আমি এই মুহূৰ্তলৈকে গম পোৱা নাই কিন্তু কিছু সময় মাধৱ দাস এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমাৰ দৰ্শকসকলক আপুনি দিছে আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে আপুনি জনাইছে কেইছেকেণ্ডমানৰ পূৰ্বে ন্যায়ালয়ে নাকচ কৰিছে অখিল গগৈৰ জামিন আবেদন আৰু 10:30 বজাৰ লগে লগে খণ্ড বিচাৰপীঠত এই ৰায়দানৰ কথা আছিল আৰু প্ৰথমটো খবৰ আপুনি আমাৰ DY365ৰ দৰ্শকসকলক দিছে গোচৰটোৰ সন্দৰ্ভত আমি সবিশেষ জনাব দিওঁ আমাৰ দৰ্শকসকলক ন্যায়ৰ যিটো গোচৰ সেই গোচৰটোৰ সন্দৰ্ভত সবিশেষ জনাব নেকি মাধৱ দাস অধিবক্তা আছে হয় এজন অধিবক্তা আছে তেওঁ সেই মুহূৰ্তত ভিতৰত আছিলে হয় মই পুনৰ ক'ব খুজিছোঁ অখিল গগৈৰ জামিন নাকচ কৰা হৈছে তেওঁক 17 ডিচেম্বৰ 2019 গ্ৰেপ্তাৰ কৰিছিল তাৰ পৰৱৰ্তী সময়ত আজি পৰ্যন্ত অখিল গগৈ কাৰাগাৰত বন্দী হৈ আছে বা ন্যায়িক জিম্মাত আছে কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ত দীৰ্ঘদিন ধৰি শুনানি হোৱাৰ পিছত অখিল গগৈৰ হৈ দিল্লীৰ বা উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তাই সেই গোচৰ শুনানি অগ্ৰগ্ৰহণ কৰিছিল আৰু চৰকাৰী পক্ষয়ো অখিল গগৈৰ জামিন নাকচ হ'ব লাগে বুলি বাৰম্বাৰ তেওঁলোকে আবেদন কৰিছিল কিন্তু এই মুহূৰ্তৰ ভিতৰৰ খবৰটো হৈছে যে অখিল গগৈৰ জামিন আবেদন নাকচ কৰা হৈছে কেইছেকেণ্ডমান পূৰ্বে সেই গোচৰ ৰায় দিছে আদালতে আৰু হয়তো আমি কিছু সময়ৰ পিছতে অখিল গগৈ মাধৱ দাস মাওবাদী গোচৰটো নেকি মাওবাদী সন্দেহত যে গ্ৰেপ্তাৰ কৰা হৈছিলে সেই গোচৰটো মাধৱ দাস হয় লেনদিন যিটো গোচৰ চানমাই থানাত পঞ্জীয়ন হৈছিল চানমাই থানাত গোচৰটো পঞ্জীয়ন হৈছিল আৰু সেই গোচৰটোৰ মূল কথা আছিল যে অখিল গগৈৰ মাওবাদীৰ লগত সম্পৰ্ক আছে আৰু সেয়েহে পৰৱৰ্তী সময়ত সেই গোচৰটো অসম চৰকাৰে NI হস্তান্তৰ কৰিছিল আৰু তাৰপিছত NI সেই গোচৰটো লৈ 17 ডিচেম্বৰত অখিলক গ্ৰেপ্তাৰ কৰিছিল এই গোচৰত কিন্তু বিতু সোণোৱাল মানস কোঁৱৰ ধৈত্য কোঁৱৰ সহ তিনিজনে ইতিমধ্যে জামিন পাইছে তেওঁলোকৰ বিৰুদ্ধে পৰ্যাপ্ত মেটেৰিয়েল বা পৰ্যাপ্ত তথ্য প্ৰমাণ নাই বুলি কৈছিল কিন্তু অখিলৰ বিৰুদ্ধে যিটো কেছ সেই গোচৰটোত NI আদালতে অখিলক জামিন নাকচ কৰিছিল সেইখিনি গ্ৰাউণ্ডতে আৰু পৰৱৰ্তী সময়ত সেই গোচৰটো গুৱাহাটী উচ্চ ন্যায়ালয়ত এপিল কৰা হৈছিল আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি দীৰ্ঘদিন ধৰি হোৱা শুনানিৰ অন্তত কেইমিনিটমানৰ পূৰ্বে সেই গোচৰটো ৰায় দিছে আৰু সেই ৰায় অনুযায়ী অখিল গগৈৰ জামিন আবেদন নাকচ কৰিছে এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ অতি বিগ ব্ৰেকিং নিউজ বহুতে আশা কৰিছিল সকলোৱে আশা কৰিছিল সম্ভৱত এইবাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে অখিল গগৈৰ জামিন মঞ্জুৰ কৰিব জামিন প্ৰদান কৰিব কিন্তু আৰু তেওঁলোকৰ যিসকল অধিবক্তা
বহুতে হয়তো নাজানিব এই খবৰটো যে অখিল গগৈৰ ওপৰত বহুকেইটা গোচৰ জাপি দিয়া হৈছিল এইটো গোচৰত যদি জামিন পালেহেতেন তেতিয়াহলে অখিল গগৈ আজি মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা আছিল নেকি আজি অন্তিমটো গোচৰৰ জামিন আবেদন আছিল নেকি মাধৱ দাস হয় নিশ্চয়কৈ লেনিন বাকী যিসমূহ গোচৰ অখিল গগৈৰ বিৰুদ্ধে আছে অসম আৰক্ষীৰ 11টাকৈ গোচৰ আছে এন আই এটা গোচৰ আছিল সেই বাকী যোনটো এন আই গোচৰ আছিল সেইটো গোচৰটো অখিল গগৈ জামিন লাভ কৰিছে আৰু অসম পুলিচৰ যিসমূহ কেছ আছে সেই সকলোবোৰ গোচৰত অখিল গগৈ জামিন লাভ কৰিছে কিন্তু কেৱল মাত্ৰ চানমাই থানাৰ যিটো গোচৰ পৰৱৰ্তী সময়ত এন আই নিজৰ ফালৈ লৈছিল সেই গোচৰটোত অখিল গগৈয়ে জামিন পাবলৈ বাকী আছিল যদি আজি সেইটো গোচৰত অখিল গগৈ জামিন পালেহেঁতেন তেনেহ'লে নিশ্চয়কৈ অখিল গগৈ জামিন মুকলি আকাশৰ তললৈ ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছিল আৰু যিহেতু বিভিন্ন কাৰণত অজুৱাতত বিভিন্ন অসুখৰ কাৰণে অখিল গগৈ বৰ্তমান জি এম চি এইচত চিকিৎসাধীন হৈ আছে তেওঁ দীৰ্ঘদিনে তেওঁ শৰীৰৰ বিভিন্ন সমস্যাৰ হেতু তেওঁ বৰ্তমান জি এম চি এইচত আছে আৰু সকলোৱে আশা কৰিছিল আজি জামিন আবেদনৰ ৰায় ওলালে জামিন পালে নিশ্চয়কৈ তেওঁ জি এম চি এইচৰ পৰা মুকলি আকাশৰ তললৈ ওলাব পাৰিলেহেঁতেন কিন্তু যিহেতু এটা অতি সকলোৱে আশা কৰা ধৰণে সেই ফলাফলটো নোলাল অখিল গগৈৰ জামিন আবেদন গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে কি কাৰণে নাকচ কৰিছে সেই কথাটো আমি হয়তো আৰু কেইছেকেণ্ডমান বা কেইমিনিটমানৰ পূৰ্বে আমি অখিল গগৈৰ অধিবক্তাৰ পৰা সেই কথা আমি জানিবলৈ চেষ্টা কৰিম কিন্তু বহুতে আশা কৰিছিল বা সকলোৱে আশা কৰিছিল এটা কথা যে অখিল গগৈ জামিন পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ এইবাৰ দেখা গৈছিল উচ্চতম ন্যায়ালয়ৰ এজন জ্যেষ্ঠ অধিবক্তাই এই গোটেই গোচৰটোত দিল্লীৰ পৰা ভাৰতুৱেলি গোচৰটো শুনানি গ্ৰহণ কৰিছিল তাৰ লগতে কিন্তু ভাৰত চৰকাৰ বিশেষকৈ এন আই যিটো গোচৰ সেই গোচৰটোত ভাৰত চৰকাৰৰ ফালৰ পৰাও তীব্ৰ আপত্তি দৰ্শোৱা হৈছিল মাধৱদাস বিতু সোণোৱাল আৰু ধৈৰ্য কৰক একেটা গোচৰতে জামিন পাইছিলে নেকি বিতু সোণোৱাল আৰু ধৈৰ্য কৰে একেটা গোচৰতে জামিন লাভ কৰিছিল নেকি মাধৱদাস হয় লেনিন বিতু সোণোৱাল মানৱ কোঁৱৰ ধৈৰ্য কৰে তিনিজনক এন আই একে গোচৰতে গ্ৰেপ্তাৰ কৰিছিল কিন্তু তেওঁলোকে জামিন পাবলৈ সক্ষম হৈছিল আৰু তেওঁলোকৰ বিৰুদ্ধে পৰ্যাপ্ত মেটেৰিয়েল এন আই জমা দিব নোৱাৰে বুলি কোৰ্টে কৈছিল কিন্তু যিহেতু অখিল গগৈ মূল অভিযুক্ত বুলি কৈছে মূল অভিযুক্ত তেওঁৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ মেটেৰিয়েল আছে বুলি এন আই কোৰ্টে কৈছিল আৰু সেইখন এন আই কোৰ্টে যিখন এন আই কোৰ্টে বিতু সোণোৱাল মানৱ কোঁৱৰ আৰু ধৈৰ্য কোঁৱৰৰ জামিন আবেদন মঞ্জুৰ কৰিছিল সেইখন কোৰ্টে কিন্তু অখিল গগৈৰ জামিন নাকচ কৰিছিল মাধৱদাস ধন্যবাদ জনাইছোঁ আপুনি আমাৰ লগত যোগাযোগত থাকিব মাধৱদাস আপোনাক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত আপোনাৰ ওচৰলৈ আমি পুনৰ যাম ইতিমধ্যে দৰ্শকসকলে সেই ব্ৰেকিং নিউজ ইতিমধ্যে লাভ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছে অখিল গগৈ জামিন আবেদন আৰু অন্তিমটো গোচৰ আছিল আৰু এইটো গোচৰত যদি জামিন আবেদন লাভ কৰিলেহেঁতেন তেতিয়াহ'লে হয়তো অখিল গগৈ আজি মুকলি আকাশৰ তললৈ আহিলেহেঁতেন ইতিমধ্যে মাধৱ দাসে সেই কথা জানিবলৈ দিছে যে একেটা গোচৰতেই ধৈৰ্য কোঁৱৰ বিতু সোণোৱাল আৰু মানসে সেই জামিন লাভ কৰিছে কিন্তু মূল অভিযুক্ত হিচাপে কিন্তু জামিন লাভ নকৰিলে অখিল গগৈ এইখিনিতে সময় আছে এক চমু বাণিজ্যিক বিৰতি লোৱাৰ আৰু বিৰতিৰ পিছত আমি পুনৰ আহিম আৰু অখিল গগৈ গোটেই গোচৰটো প্ৰসংগত আমি জানিবৰ কাৰণে চেষ্টা কৰিম আৰু বিশেষকৈ সৰ্বসাধাৰণক মূল্য বৃদ্ধিয়ে যেনেধৰণে জুৰুলা কৰিছে তাৰ ওপৰতো আমি বিতংভাৱে আলোচনা কৰিম উভতি আহিম বিৰতিৰ পিছত বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ ইতিমধ্যে আমি এটা ব্ৰেকিং নিউজ বিৰতিৰ আগে জনাইছোঁ আৰু এই ব্ৰেকিং নিউজৰ পিছত আমি আলোচনাৰ মজিয়ালৈ আহিব বিচাৰিছোঁ আৰু আজি মিড মৰ্ণিঙত আমি মূল্য বৃদ্ধি সন্দৰ্ভত আমি কথা পাতিম আৰু ইতিমধ্যে গম পাইছে সকলো যি মূল্য বৃদ্ধি হোৱা যিখন তালিকা সেই তালিকাখন আমি অনুষ্ঠানৰ আৰম্ভণিতে আমি দিছোঁ প্ৰথমে জানিব বিচাৰিম বিজেপি নেতা হিৰণ্য পাথৰী আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ মূল্য বৃদ্ধিৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰাৰ ক্ষেত্ৰত চৰকাৰখন কিন্তু ব্যৰ্থ হৈছে এটা কথা স্বীকাৰ কৰিব লাগিব যে এইবাৰ পিঁয়াজৰ যিটো দাম বৃদ্ধি হৈছে মূল্য বৃদ্ধি হৈছে কিন্তু ইয়াৰ মূলতঃ কাৰণবিলাক হৈছে আমি যদি লক্ষ্য কৰোঁ তে অসমলৈ পিঁয়াজ তিনিটা ঠাইৰ পৰা আহে বিশেষকৈ ইন্দোৰৰ পৰা আহে আলুৱাৰ পৰা আহে আৰু নাছিকৰ পৰা আহে যেতিয়া অসমলৈ যেতিয়া আলুৱাৰ পৰা যেতিয়া পিঁয়াজটো আহি থাকে আমি তেতিয়ালৈকে অসমৰ পৰা কম দামত আমি পিঁয়াজটো পাওঁ আৰু এতিয়া নাছিকৰ পৰা অসমলৈ পিঁয়াজটো আহি আছে আৰু নাছিকৰ যিটো পিঁয়াজ এই পিঁয়াজটো হৈছে
মানে কোয়ালিটি যেটো কোয়ালিটি এই কোয়ালিটিটো ভাল যথেষ্ট ভাল আর নাসিকৰ যেটো মানে পিয়াজ এটো বহুতখিনি এক্সপোর্টে হয় আর ভারতত নাসিকৰ পৰা আহা যেটো পিয়াজ মানে সমগ্র ভারত পিয়াজৰ যেটো মূল্য বৃদ্ধি কথাটো হেক কৰিব দিও মানে নাসিকৰ পৰা যেটো অহা পিয়াজ মানে এটো গোটেই ভারতবর্ষতে ডিমান আছে ঠিক আছে পিয়াজৰ কথা পিয়াজৰ সকলোকে কৈ দিম সকলো হেক কৰি দিম পিয়াজতকে আগ আমি বেলেগ টু হে কৈ আছো মই কৈ দিম পিয়াজৰ মূল্য 50 টকা দিয়া মই হেটো কম হকল মিঠাতেল কনি এইকিটা কথাই পাৰি আৰু হেটো কম এটা কথা হল এটা নাসিকত যদি আমি আমি যদি এতিয়া ধরো আজি ডেটত নাসিকতে এক কেজি পেঁয়াজৰ দাম হৈছে পাইকাৰী মূল্য দেই 2800 পৰা 30 টকা আৰু সেই পেঁয়াজ যদি এই মুহূৰ্তত আজি দিনত যদি অসমত পায় তেতিয়াহলে 40ৰ পৰা 42 টকা হৈছে পাইকাৰী মূল্য আৰু পাইকাৰী পৰা যেতিয়া আমাৰ ৰিটেইল মার্কেটত যাব তেতিয়া মানে 45 টকা কবাত মানে 50 টকা লগে ৰিটেইল মার্কেটত হৈছে পেঁয়াজৰ মূল্য বৃদ্ধি হে কাৰণে হৈছে আৰু দ্বিতীয় কথাটো হল এবার মানে হেভি যেটো রেইনফল মানে অত্যাধিক সেপ্টেম্বর মাহত অত্যাধিক মানে বরষুণের পরিমাণ বেশি হওয়ার কারণে কি হয়েছে যথেষ্ট পরিমাণের মানে আমার পেঁয়াজের খেতিয়ক ক্ষতি হয়েছে পেঁয়াজ মানে পেঁয়াজের খেতিয়কসকল লস হয়েছে গতি সেই কারণেতেও কি হয়েছে সতেজ হয়েছে পেঁয়াজের আর সেই কারণে কিছু পরিমাণে পেঁয়াজের দাম বাড়িছে আর দ্বিতীয় কথাটা আপনাদের মিঠাতেলের কথা উল্লেখ করেছে মিঠাতেলের প্রাইস আপনার 40 নে 45 টাকা উল্লেখ করেছে নাকি মিঠাতেলের মই যাকালি মিঠাতেল কিনিছো মই 110 টাকাত কিনিছো 120 টাকা 110-120 টাকা আছে গতি আপনাদের উল্লেখ করা ধরনের পেঁয়াজের মূল্য বৃদ্ধি কিনা নয় তেলর তেলর মিঠাতেল আমি বজালে যাম বজালে যাম বজালে যাম বজারত আমি মোর নিজের দোকান আছে মোর নিজের দোকান আছে ঠিক আছে তেতিয়া আপনার দোকানের অ্যাড্রেসটা দিব আমি বজারে যাম আর বজারে গিয়ে পেলে আমি ব্যবসায়ীর পর আমি জানিব কারণে চেষ্টা করি মই স্টুডিওলে অহার আগত ঘরের ওসর যখন দোকান আছে কথা আপনাদের চাব তার যে আপনার ইঞ্জিনের আপনার দোকানের ইঞ্জিনের দাম কি ইঞ্জিনের দাম মই যাকালি যে ধারা আনিছো তাত মানে 110 টাকা মানত আনিছো মই হিরণ্য পাথরী কৈছে যে 110 টাকা ধারা হিরণ্য পাথরী ডাঙরিয়ার দোকানখনের এড্রেসটা আমি লই লম বাৰু আপনি মিঠাতেল 110 টাকা হিরণ্য পাথরী আর আমি দর্শক জানাম যে আপনার দোকানলে ময়ো যাম এদিন 500 টাকা এখন লৈ গৈ বজার করলে আগতে কিমান দিন চলিছিল আজির দিনত কিমান দিন চলে আপনার ঘর 500 টাকা এখন লৈ গৈ 500 টকাতে লৈ গ'লে 500 টকাটো এটা মূল্য নোহোৱাৰ নিচিনাই হৈছে 500 টকা কাৰণ মানে আমি যদি কেইটামান বস্তু কিনিবলৈ যাওঁ তাত গৈ বজাৰত গৈ মানে আমাৰ থৰহৰি কম্পমান হ'ব লাগে কাৰণ জুইৰ লেলিহান শিখাই গোটেই বজাৰ দংশন কৰিছে গোটেই বজাৰ গ্ৰাস কৰিছে আৰু আমাৰ সেই যিবিলাক আমাৰ দুখীয়া নিচলা বেপাৰীও তেনেকুৱা আছে সেইবিলাকৰ মানে গোটেই ব্যৱসায়টোৱে নাইকিয়া হৈ গৈছে বাইদেউ মই মিঠাতেল মই আজি ৰাতিপুৱা স্টুডিওলে আহোঁতে আপোনাৰ ইঞ্জিনৰ 170 টকা কৈছে ধাৰা 160 টকা ধাৰা আপুনি 110 টকাত মিঠাতেল কেতিয়া কিনিছিলে বাইদেউ হিৰণ্য পাথৰীৰ দোকানত 110 টকাত কালি দিনটোত মিঠাতেল আছিল কথাটো এনেকুৱা ধৰণৰ তাত যিটো প্ৰাইচ লিখা থাকে 40 টকা 50 টকা লিখা থাকে সেইটো মতে দামটো নহয় মিঠাতেলৰ পেকেটটোত 60 টকা নকমে হয়নে ডাঙৰিয়া নহয় নহয় এতিয়া যিটো মই ধাৰা যিটো কথা কৈছোঁ সেইটো কিমান লিখা আছে নেকি 40-45 মান লিখা আছে 40-50 মান লিখা আছে আৰু 110 টকাত দিব পাৰে খুচুৰা বেপাৰীয়ে 110 টকাত তেতিয়ালে 10 টকাত দিলেও ঘৰৰ দোকান 110 টকাত কিনিলে আপুনি ঘৰৰ দোকান আপুনি 110 টকাত কিনিলে কিন্তু আমাৰ ঘৰৰ দোকান নাই আমি 160 টকা 170 টকাত কিনি আছোঁ অনন্যা শইকীয়া বজাৰখন বজাৰত কি দেখি আছে এইকেইদিনত চাওক তেওঁলোকে বিজেপি চৰকাৰৰ মানে তেওঁলোকৰ এই স্বভাৱে তেওঁলোকক যিয়ে কয় তেওঁলোকে ক'ব কি দাম বাঢ়া নাই নহ'লে পুলুঙা মন্তব্য দিব কিন্তু ইনফ্লেশ্যন সদায় ভিজিবল হয় আমি অনুভৱ কৰিছোঁ বজাৰত গ'লে আমি অনুভৱ কৰিছোঁ এতিয়া আমি কিলোগ্ৰামৰ বস্তু কিনা বন্ধ কৰিব লগা হৈছে এক পোৱা দুই পোৱা কৰি পেলাই কিনিব লগা হৈছে আৰু আমি ষ্টুডেণ্টছবিলাক সবতকৈ বেছি ভুক্তভোগী হৈছোঁ কাৰণ আমাৰ হোষ্টেলৰ দাম বাঢ়ি গৈছে তেলৰ দাম বঢ়াৰ লগে লগে আমাৰ ট্ৰেন্সপৰ্টেশ্যনৰ খৰচো বাঢ়ি গৈছে কিন্তু বিজেপি চৰকাৰৰ কথা কি ক'ম তেওঁলোকে ক'লে তেওঁলোকে এনেকুৱা পুনুঙা মন্তব্য দিয়ে তেওঁলোকে কয় আমাৰ ঘৰৰ দোকান আছে পাকঘৰটোৰ কথা শুনিম অনন্যা চৰকাৰৰ কথা আমি চৰকাৰৰ পৰা জানিম আমি হিৰণ্য পাথৰী নিজে আছে উপস্থিত
চৰকাৰৰ হৈ কথা কব দলৰ শাসকীয় দলৰ হৈ কথা পাকঘৰটো কথা জানিব বিচাৰিছো পাকঘৰ কেনেকৈ চলি আছে ঠিক এতিয়া কিয়া অন্য কথাটো বাদেই দিলো দৈনিক ব্যৱহাৰ হোৱা বস্তু যেনেকৈ পিয়াজ আৰু আলুৰ দাম যি দৰে বৃদ্ধি হৈছে সেইবাবে আমাৰ মা হতে এই বস্তুসকলৰ ব্যৱহাৰ পৰিমাণ হ্ৰাস কৰিব লগা হৈছে আৰু অখিল গগৈৰ জামিন আবেদন সন্দৰ্ভত আজি ৰায়দানৰ সময় নিৰ্ধাৰণ কৰা আছিলে ৰায়দান দিলে কি ৰায়দান দিলে আৰু কি কাৰণে ৰায়দান দিব লাগে আজি ৰায় প্ৰদান কৰিলে আৰু আমি যিটো এপিল কৰিছিলোঁ এপিলটো ডিছমিচ কৰিছে অৰ্থাৎ অখিল গগৈ বেলটো ৰিজেক্ট কৰিছে গতিকে এতিয়া আমাৰ সুপ্ৰিম কোৰ্ট যোৱাৰ বাবে কোনো বেলেগ ৰাস্তা নাই এতিয়া পৰৱৰ্তী সময়ত আমি সুপ্ৰিম কোৰ্টত আমি এপিল কৰিব লাগিব সেইটোৱে ৰাস্তা আছে আৰু অখিল গগৈ আৰু কোনো এতিয়া সদ্যহতে জেলৰ পৰা ওলাই অহাৰ কোনো আশা নাই নাই অপেন কোৰ্টত ঘোষণাহে কৈছে ৰিজেক্ট হৈছে বুলি আৰু আমাৰ এপিলটো ডিছমিছ হৈছে বুলি কৈছে আৰু যিটো জাজমেণ্টৰ কপিটো আমি এতিয়ালৈকে পোৱা নাই আমি এপ্লাই কৰিছোঁ দুপৰীয়া 12 বজাৰ ভিতৰত আমি জাজমেণ্টৰ কপিটো পাম তেতিয়া আমি গোটেইখিনি কথা জানিব পাৰিম যে কি কাৰণে বেলটো ৰিজেক্ট কৰিলে কি কি গ্ৰাউণ্ডত ৰিজেক্ট কৰিলে আমি তেতিয়াহে জানিব পাৰিম দেখা গৈছিল জ্যেষ্ঠ অধিবক্তা অখিল গগৈ হৈ আৰ্গুমেণ্ট কৰিছিল কেনেকুৱা ধৰণৰ যুক্তি আছিলে আৰু সেই যুক্তিখিনি পতিয়ন নগ'ল বুলি কিয় ভাবে নাই সেইখিনি এতিয়া জাজমেণ্টটো দেখিলেহে আমি গম পাম এতিয়া আমি ক'ব নোৱাৰিম আমিতো আমাৰ পক্ষৰ যুক্তিখিনি দাঙি ধৰিছিলোঁ বা চৰকাৰী পক্ষই দাঙি ধৰিছিলে তো আমি নিজৰখিনি দেখিলেতো আমাৰ পতিয়ন যোৱা যেনেই লাগে কিন্তু কথাটো হ'ল কোৰ্টেওতো বিচাৰ এটা বিচাৰ বিবেচনা কৰি চাইছে গতিকে আমি জাজমেণ্টটো পালেহে আমি গোটেইখিনি কথা আপোনালোকৰ আগত দাঙি ধৰিব পাৰিম কি কাৰণে ৰিজেক্ট কৰিলে গুৰুত্বপূৰ্ণ কথা বিতু সোণোৱাল ধৈৰ্য কৰা মানস কৰি একে ওচৰত জামিন পাইছে কিন্তু অখিলৰ বেল ৰিজেক্ট কৰা মানে বিতু সোণোৱাল মানস কৰ ধৈৰ্য কৰি একেটা ওচৰতে বেল পালে হ'লেও অখিল গগৈৰ ক্ষেত্ৰত কিবা কিবি চাৰ্জশ্বীটত কিবা মেটেৰিয়েল হয়তো পাইছে কোৰ্টে গতিকে কোৰ্টৰ সেইটো ৰিজেক্ট কৰিছে সেইখিনি কথা আমি জাজমেণ্টটো নোচোৱাকৈ সেইকাৰণে একো ক'ব নোৱাৰিম এতিয়া এনে প্ৰক্ষয়ে এই তেওঁৰ জামিন নাকচৰ কাৰণে কেনেকুৱা ধৰণৰ বা কেনেকুৱা ধৰণৰ তেওঁলোকে মই আমিও এজন সুপ্ৰিম কোৰ্টৰ এডভকেট এই ক্ষেত্ৰত নিয়োগ কৰিছিলোঁ লৈছিলোঁ আৰু এনআই পক্ষৰ পৰা হৈ সুপ্ৰিম কোৰ্টৰ এজন জ্যেষ্ঠ অধিবক্তা এডিচনেল চলিচিটৰ জেনেৰেলে অবজেকশ্যন দিছিলে গতিকে দুয়োটা পক্ষ সমানে যুঁজিছিলে এতিয়া বাকী পোচাবিলাকৰ অখিল গগৈৰ স্থিতি কি যিবিলাক বাকী 13 মাহত অখিল গগৈৰ ভিতৰত 13 গোচৰ আছিলে বাকী এটা গোচৰতহে অখিল গগৈ জেলত সোমাই আছিলে যদি এইটো গোচৰত আজি এলাৰ কৰিলেহেঁতেন তেতিয়া অখিল গগৈ মুকলি আকাশত ওলালে আহিলেহেঁতেন হয়তো কিন্তু যিহেতু আৰু এইটো নহ'লে এতিয়া আৰু সম্ভাৱনাটো ক্ষীণ হৈ গ'ল আৰু কেতিয়ালৈ ওলাব ক'ব নোৱাৰি সুপ্ৰিম কোৰ্টত কেতিয়ালৈ যাব আপোনালোকে তেখেতলোকৰ সংগঠন আৰু ঘৰৰ মানুহ গোটেইবোৰে যেতিয়া খুব কিন্তু সোনকালে যাব লাগিব আমাক এইটো জনাইছে যে সুপ্ৰিম কোৰ্ট যোৱাৰ কথাটো কৈছে সোনকালে এয়া আছিল অখিল গগৈৰ প্ৰশ্নৰ অধিবক্তা আৰু তেওঁ ক'ব খুজিছে যিহেতু জাজমেণ্টৰ কপিটো হাতত এতিয়ালৈকে পৰা নাই কিন্তু তেওঁলোকে এটা কথা যে অখিল গগৈৰ যিটো জামিনৰ আবেদন সেই আবেদনখন ডিছমিছ কৰিছে আৰু অৰ্থাৎ তেওঁৰ জামিন আবেদন নাকচ কৰিছে আমি কিন্তু ভিতৰৰ পৰা আমি যি তথ্য লাভ কৰিছোঁ সেই তথ্য অনুযায়ী অখিল গগৈৰ বিৰুদ্ধে নিম্ন আদালতে যিটো ৰায় দিছিল যে অখিল গগৈৰ বিৰুদ্ধে বিশেষ মেটেৰিয়েল আছে আৰু চাৰ্জশ্বীটত তেওঁৰ বিৰুদ্ধে যিখিনি এলিগেশ্যন দিছিল আৰু যিখিনি প্ৰমাণ দিছিল সেইখিনি প্ৰমাণ ছাফিচিয়েণ্ট বুলি নিম্ন আদালতে কৈছিল বা এনআই আদালতে কৈছিল আৰু সেই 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 একে গ্ৰাউণ্ডতে এনআই আদালতৰ বা নিম্ন আদালতৰ যিটো ৰায় সেই ৰায়টোৰ ওপৰত ভিত্তি কৰিয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি অখিল গগৈৰ জামিন আবেদন নাকচ কৰিছে মাধৱদাস ধন্যবাদ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে আমাৰ দৰ্শকসকলে গম পাইছে যে অখিল গগৈ জামিন আবেদন নাকচ হৈছে আৰু কিবা মেটেৰিয়েল থকাৰ কথা কৈছে আৰু আৰু যুক্তি চৰকাৰী পক্ষত হ'ল চৰকাৰী অধিবক্তাৰ পক্ষত হ'ল আৰু জামিন আবেদন নাকচ হ'ল আৰু অখিল গগৈ অধিবক্তাই জানিবলৈ দিছে যে এতিয়া উচ্চতম ন্যায়ালয় একমাত্ৰ পথ তাৰ বাহিৰে বিকল্প এতিয়া অখিল গগৈ হাতত নাই গতিকে অখিল গগৈ মুকলি আকাশৰ তললৈ অহাটো আজিৰ তাৰিখত কোনো ধৰণৰ সম্ভাৱনা নাই আৰু এইখিনিতে সময় আছে এক চমু বাণিজ্যিক বিৰতি লৈ বিৰতিৰ পিছত পুনৰ উভতি আহিম আৰু আকৌ কথা পাতিম মূল্যবৃদ্ধি সন্দৰ্ভত বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আৰু মিড মৰ্ণিঙত আমি কথা পাতি আছোঁ মূল্যবৃদ্ধি সন্দৰ্ভত আৰু বিৰতিৰ আগে
আমি অখিল গগৈ যেটো ব্ৰিক ব্ৰেকিং আৰু বিট ব্ৰেকিং সন্দৰ্ভত অধিবক্তাৰ যি মন্তব্য সেই মন্তব্য আমি শুনালো আৰু পুনৰ আহিছোঁ এতিয়া আলোচনাৰ মজিয়ালৈ আৰু আমি পোনে পোনে যাব বিচাৰিছোঁ আমাৰ সাংবাদিক শোভনা চৌধুৰীৰ ওচৰলৈ আৰু শোভনা চৌধুৰী গুৱাহাটী মহানগৰীৰ এটা পেট্ৰল পাম্পত আছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে নিতৌ বিছ পইচা ত্ৰিছ পইচা পোন্ধৰ পইচাকৈ পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হৈ আছে আৰু আজিৰ দিনটোত পেট্ৰল আৰু ডিজেলৰ মূল্য কিমান সেই সন্দৰ্ভত আমি জানিব বিচাৰিম আৰু শেহতীয়া যদি সম্ভৱ হয় শোভনা চৌধুৰী আপুনি যদি শুনি আছে শেহতীয়া সাত দিনত পেট্ৰল আৰু ডিজেলৰ মূল্য কিমান বৃদ্ধি হৈছে সেই সকলো তথ্য আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ শোভনা চৌধুৰী ইতিমধ্যে আপুনি উল্লেখেই কৰিছে যিটো মূল্যবৃদ্ধিৰ যি মাধমাৰ আচলতে শুধাইছে কিন্তু শাসকীয় যি পক্ষ সেই শাসকীয় পক্ষই নস্বাত কৰে আচলতে মূল্যবৃদ্ধিৰ কথা ৰাইজৰ দুখ দুৰ্দশা নুবুজে আমি অত্যাৱশ্যকীয় সামগ্ৰীৰ কথা কৈছোঁৱেই কিদৰে দাম বাঢ়িছে মিঠাতেল কণিকা আদি কৰি বিভিন্ন সামগ্ৰীৰ আৰু পেট্ৰল ডিজেলৰ কথা যদি কোৱা হয় আচলতে ৰাইজৰ সংগোপনে প্ৰতিদিনে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হয় পইচাৰ হাৰত আৰু আজিৰ দিনটোত আমি এই এবিচি পইণ্টৰ পৰা আমি পেট্ৰল পাম্প এটাৰ পৰা পৰিৱেশ দেখুৱাইছোঁ সঞ্জয় আছে মোৰ সহযোগী ক'ব আজিৰ দিনটোত পেট্ৰলৰ মূল্য হৈছে 87.39 আৰু ডিজেল হৈছে 80.87 কিন্তু আজিৰ দিনটোত এই 21 পইচা 23 পইচা এনেধৰণৰ পেট্ৰল ডিজেলৰ যি মূল্যবৃদ্ধি বা কালিৰ দিনটোতো বাঢ়িছিলে আৰু কালি আৰু আজিৰ দিনটো মিলাই যি পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি পেট্ৰলৰ 39 পইচা আৰু ডিজেলৰ কালি আৰু আজিৰ দিনটো মিলাই 45 পইচা এনেধৰণৰ মূল্যবৃদ্ধি হৈছে গতিকে এই যি পেট্ৰল পাম্প কৰ্তৃপক্ষ আছে আমি জনসাধাৰণ আছে তেওঁলোকৰ ওচৰলৈ যাম যিহেতু মূল্যবৃদ্ধিৰ কথা কওঁতে কাৰণ এচকীয়া দুচকীয়া চাৰিচকীয়া যি দুচকীয়া চাৰিচকীয়া বাহন লৈ ৰাইজ ওলাই তেওঁলোকৰ বিভিন্ন কামত গতিকে পেট্ৰল ডিজেলৰ মূল্যটো সদায় বাঢ়ি আছে 76ৰ পৰা 87 আহিছে লাহে লাহে বাঢ়ি আছে দিনে দিনে কিয় বা ইমান বাঢ়ি আছে বা প্ৰতিদিনে কিন্তু প্ৰতিবাদ হয় কিন্তু লাহে লাহে 1 টকা এটা বাঢ়ি থাকে কিয় বা প্ৰব্লেম হৈ আছে নেকি কিবা কিবা হৈ আছে তেনেকুৱা ধৰণে কিন্তু নিশ্চয়কৈ সমস্যা হয় ৰাইজৰ ৰাইজৰ প্ৰব্লেম দিয়ে বহুত প্ৰব্লেম দিয়ে প্ৰতিজনে তেওঁলোকে উল্লেখ কৰিছে তেওঁলোকে কৈছে যে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি এই হাৰত হৈয়ে থাকে কিন্তু প্ৰতিবাদৰ কথা যিহেতু আমি কৈছোঁ প্ৰতিবাদ চলি থাকে কিন্তু প্ৰতিবাদলৈ কাণসাৰ দিয়ে শাসকীয় পক্ষই কেতিয়া সেইটো হৈছে ডাঙৰ প্ৰশ্ন দাদা প্ৰতিদিনে পেট্ৰল ডিজেলৰ মূল্য পইচা হাৰত বাঢ়ি আছে কালি কিমান আছিলে আৰু আজি কিমান মেডাম যোৱাকালি পেট্ৰলৰ ৰেট আপোনাৰ 21 পইচা বাঢ়িছে এইকেইদিন তাৰমানে প্ৰায় 87কৈ চলিছিল প্ৰায় এমাহমান যোৱাকালি 87.21 হৈছে আৰু আজিতো আপোনাৰ মেডাম 87.39 পেট্ৰলৰ ৰেট আৰু ডিজেল যোৱাকালি আছিল 80.64 আৰু আজি হৈছে 80.87 কালিও বাঢ়িছে আৰু আজিও বাঢ়িছে হয় বাঢ়িছে কালি আৰু আজি মিলে পেট্ৰলৰ 39 পইচা বাঢ়িলে হয় কালি আৰু আজি মিলাই হয় ডিজেলত আপোনাৰ 45 পইচা বাঢ়িছে হয় হয় তেনেদৰে পইচা হাৰত সদায় বাঢ়িয়ে আছে হয় শোভনা শোভনা আপোনাক ধন্যবাদ জনাইছোঁ আৰু শোভনা ইতিমধ্যে জনালে পেট্ৰল পাম্পৰ তথ্য জনালে আৰু এনেধৰণেই আমি বিগত সময়ছোৱাটো দেখা পাইছিলোঁ 10 পইচা 20 পইচাকৈ আৰু শোভনা চৌধুৰীক জনাম যে ওচৰৰ যদি কোনোবা গেলামাল দোকান যদি আপুনি পায় সেই দোকানলৈ আপুনি যাওক আৰু সেই দোকানৰ পৰা আমি আপোনাৰ পৰা কিছু তথ্য আমি ল'বৰ কাৰণে চেষ্টা কৰিম আৰু এই ক্ষেত্ৰত আমি বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ চাগে মনত আছে কৰোণাৰ সময়ত লকডাউনৰ সময়ত প্ৰতি লিটাৰ তেলত 5 টকাকৈ কৰোণা টেক্স বহাইছিলে তেলত ডিজেল আৰু পেট্ৰলত প্ৰতি লিটাৰত 5 টকাকৈ কৰোণা টেক্স লগাইছিলে এতিয়া আমি দেখিছোঁ যে মন্ত্ৰীৰ মুখৰ মাস্ক আঁতৰিল কিন্তু সেই কৰোণা টেক্স পেট্ৰল আৰু ডিজেলৰ পৰা আঁতৰা নাই বাইদেউ এই সন্দৰ্ভত কি ক'ব বিচাৰিব এইটো অতিকৈ দুখৰ কথা যে চৰকাৰখনে ইমান মূল্যবৃদ্ধি হৈছে পেট্ৰল ডিজেলৰ পৰা আদি কৰি কিন্তু কৰোণা এফালে কৰোণা মহামাৰীয়ে মানুহক সন্ত্ৰাসত পেলাই দিছে আকৌ লকডাউন লকডাউনে মানুহৰ অৱস্থা নোহোৱা কৰি দিছে এতিয়া এই দুয়োটা অলপ কিমান দূৰ হেৰি হৈছে সংক্ৰমণ কমিছে সেইটো ক'ব নোৱাৰোঁ কিন্তু যিটো আমি গম পাইছোঁ যে আগতকৈ যিহেতু মানুহৰ বাহিৰলৈ ওলোৱাৰ যিটো হেৰি দেখিছোঁ গতিকে যেন অলপ কমিছে আগতকৈ কিন্তু আমাৰ এই যে পেট্ৰল ডিজেলৰ যিটো মূল্য বাঢ়ি গৈ আছে সেইটো আমাৰ একেবাৰে মানে হেৰি কৰি তুলিছে 5 টকাকৈ যদি বৃদ্ধি কৰিছিলে এতিয়াও তাত আকৌ বৃদ্ধি কৰিব লাগে কিয় চৰকাৰে এই ক্ষেত্ৰত মূল্যবৃদ্ধিৰ ক্ষেত্ৰত চৰকাৰৰ কিন্তু দৃষ্টি কিমান দূৰ দিছে সেইটো আমি গম পোৱা নাই কিন্তু আমি যিখিনি মানে দিন দুখীয়া মানুহ যিখিনি
কোনোমতে আমি সংসার চলাব পাৰিছো সেইসকলৰ কাৰণে কিন্তু এখন গাড়ী চলোৱা এখন মটৰচাইকেল চলোৱা লৰা ছোৱালীয়ে অফিচলৈ যোৱা বজাৰলৈ যোৱা সেইবোৰ কাম আমাৰ বহুতখিনি হেম্পাৰ হৈছে হিৰণপতি আপোনাৰ আসলে আহিছো এটা কথা ৰাজনীতিৰ ঊৰ্ধত থাকি এটা কথা চিন্তা কৰিব নোৱাৰি নেকি যে মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত যিসকল পৰিয়াল যিবোৰ পৰিয়াল আছে বহুত কষ্টৰ দিন কটাব লগা আছে এটা কথা মানে যেটো আমাৰ তেলৰ কথাটো যেহেতু উল্লেখ কৰিছে ভাৰতবৰ্ষত আমি 88% আমি বাহিৰৰ পৰা আনোত বাহিৰৰ পৰা আমি ক্ৰুডল হিচাপে আহে আমাৰ ভাৰতবৰ্ষৰ ঘৰুৱা উৎপাদন হৈছে মাত্ৰ 12% বাকী আমি 88% আমি বাহিৰৰ পৰা আনো আৰু এই তেলৰ উঠানমাৰ এইটো সম্পূৰ্ণৰূপে আন্তঃৰাষ্ট্ৰীয় মার্কেটৰ ওপৰত ডিপেন্ড কৰে একদম মনত আছে আন্তঃৰাষ্ট্ৰীয় বজাৰত খাদ্য তেলৰ মূল্য কমতে ভাৰত চৰকাৰে কিন্তু তেলৰ মূল্য কমোৱা হেতু হেতু কথালে হয়নে ন হেতু কথালে আহিম এতিয়া কথা হল ভাৰতবৰ্ষত যেহেতু দেশ এখন চলিবৰ কাৰণে দেশখন পৰিচালনা কৰিবৰ কাৰণে আমাৰ ৰেভিনিউ লাগিব আমাৰ টেক্স লাগিব আমাক চলিব আমিতো শিক্ষাৰ ক্ষেত্ৰত টেক্স বহাই পেলাই আমি ৰেভিনিউ বহাব নোৱাৰোঁ আমি হেলথতো আমি টেক্স মানে বহাই পেলাই আমি ৰেভিনিউ ইনক্ৰিজ কৰিব নোৱাৰোঁ গতিকে আমি এটা অপশ্যন আছে এইটো অপশ্যন মানে তেলত কিছু পৰিমাণে আমি সেইটো টাইমত মানে যিটো আমি বাহাল ৰাখি টেক্সটো কুটলৰ টাইম মানে কমিছিলে যদিও টেক্সটো বাহাল ৰাখি কিছু ৰেভিনিউ সেইটো টাইমত যিহেতু গোটেই লকডাউন আছিলে গোটেই ইণ্ডাষ্ট্ৰী বন্ধ আছিলে সেইটো টাইমত গোটেই দেশত মানে লকডাউন গতিকে অচলা অৱস্থা গতিকে সেইটো টাইমত সেইখিনি ভাল ৰাখি যাতে দেশৰ যিটো মানে ৰেভিনিউটো যাতে ৰাখিব পাৰি মানে নহয় সেইটো আমি দেখিছোঁ ভাল পৰিস্থিতি যিহেতু লকডাউন মানে আঁতৰিছে লাহে লাহে দেশৰ অৰ্থনীতিও মানে ভাল পৰিস্থিতিলৈ আহিছে গতিকে আৰু 2-3 দিন আপোনালোকে ৱেইট কৰক লাহে লাহে সকলো ঠিক যেতিয়া ভাল হ'ব তেতিয়া নিশ্চয় মানে ভাল দিন এটালৈ সকলোৱে আমি আশা কৰিছোঁ দিলৱাৰ হুছেইন মজুমদাৰৰ সৈতে আমি যোগাযোগ কৰিব পাৰিম নেকি দিলৱাৰ হুছেইন মজুমদাৰ এখন গেলামাল দোকানত আছে সেই দোকানখনৰ যি মূল্য কিছু সময় পূৰ্বে হিৰণ্য পাঠৰে কিছুমান সামগ্ৰীৰ মূল্যৰ কথা ক'লে দিলৱাৰ হুছেইন মজুমদাৰ আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ মহানগৰীৰ কোনখন বিপণীত আছে আৰু তাৰ বিপণীখনৰ মূল্য সন্দৰ্ভত আমাৰ দৰ্শকসকলক জনাওক দিলৱাৰ হুছেইন মজুমদাৰ হয় লেনিন সৌৰভ বৰ্তমান ৰাজ্যত সমগ্ৰ ৰাজ্যতে ব্যাপক মূল্যৰ বৃদ্ধি ঘটিছে প্ৰত্যেকবিধ যি অত্যাৱশ্যক সা সামগ্ৰী আছে দেখা পোৱা গৈছে প্ৰত্যেকবিধ সা সামগ্ৰী আৰু খাদ্য সামগ্ৰীত এই মূল্য বৃদ্ধি মই বৰ্তমান উপস্থিত আছোঁ কলিতে ষ্ট'ৰ নামৰ এখন দোকানত উপস্থিত আছোঁ কাহিলিবাৰাৰ জটিয়াত অৱস্থিত এই দোকানখন আৰু কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনে দেখুৱাব বৰ্তমান ইয়াৰ পৰিৱেশ দেখা পোৱা গৈছে এই দোকানখন আমি যেতিয়া আহিছোঁ তেতিয়া দেখা পাইছোঁ এই দোকানখনত মিঠাতেলৰ যি ব্যাপক মূল্য বৃদ্ধি সেয়া দেখা পোৱা গৈছে 150 টকাৰ পৰা 170 টকা মিঠাতেলৰ প্ৰতি লিটাৰ যি মিঠাতেল পূৰ্বতে 110 টকা বা 115 টকা আছিল আৰু সেই মিঠাতেলৰ মূল্য বৰ্তমান 50 টকাৰ পৰা 60 টকাৰ বৃদ্ধি হৈ বৰ্তমান 170 টকালৈ গৈ পাইছে কেৱল মিঠাতেলেই নহয় ই মোৰ আনহাতে মই দেখুৱাইছোঁ কণী এই কণী প্লেটসমূহ যি পূৰ্বতে 140 টকা 150 টকা আছিল সেই প্লেট বৰ্তমান 190 টকা বা 200 টকা আজি এইখন দোকানত প্ৰায় 200 টকাৰ দাম কাৰণ কি তেওঁলোকে পাইকাৰী ব্যৱসায়ৰ পৰা ক্ৰয় কৰি আনি তেওঁলোকে খুচুৰাভাৱে তেওঁলোকে বিক্ৰী কৰে কেৱল কণীয়ে নহয় আনহাতে দেখুৱাইছোঁ ৰহৰ দালিত কিন্তু 20 টকাকৈ প্ৰতি কেজিত মূল্যৰ বৃদ্ধি হৈছে ৰহৰ দালি বৰ্তমান এখন দোকানৰ মূল্য হ'ল 120 টকা প্ৰতি কেজিত ৰহৰ দালিৰ দাম আৰু এইদৰে দেখা পোৱা গৈছে প্ৰত্যেকবিধ সা সামগ্ৰীত এইদৰে মূল্য বৃদ্ধি ঘটিছে যাৰ ফলত জনসাধাৰণৰ মনত মাধমাৰ পৰিছে নিৰ্বাচনৰ দিন চমু অহাৰ লগে লগে পুনৰ এইধৰণে যি ব্যাপক মূল্য বৃদ্ধি ঘটিছে তাক লৈ এতিয়া সমালোচনাৰ সন্মুখীন হ'ব লাগিব চৰকাৰখন আৰু যিজন ব্যৱসায়ী আছে তেওঁৰ পৰাও জানিব বিচাৰিম যে কোনবিধ সা সামগ্ৰীত খাদ্য সামগ্ৰীত কেনেধৰণৰ মূল্য বৃদ্ধি হৈছে আপোনাৰ এতিয়া মিঠাতেল কণী দালি এতিয়া পিঁয়াজৰ নতুনকৈ দাম বাঢ়িছে আৰু বস্তু সাধাৰণভাৱে কিছু বাঢ়িছে দাম
ৰহৰ দালি পূৰ্বতে কিমান আছিল বৰ্তমান ৰহৰ দালিৰ মূল্য কিমান আমি 90 টকা 100 টকা বিক্ৰী কৰিছিলোঁ ইটা হেতু আপোনাৰ 115 20 টকা বিক্ৰী কৰিব লাগে হয় মিঠাতেলৰ দামৰ কথা মই আপোনাক খুদিম কিন্তু তাৰ আগতে পুনৰ এখন দোকানৰ মই দৃশ্য দেখুৱাই ল'ব খুজিছোঁ আৰু এখন দোকান প্ৰায় প্ৰত্যেকবিধ সা সামগ্ৰী ইয়াতে পোৱা যায় মই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু মিঠাতেলৰ দাম সন্দৰ্ভত আপোনাক খুদিব বিচাৰিছোঁ মিঠাতেলৰ দাম হঠাৎ বৃদ্ধি পোৱাৰ কাৰণটো কি আৰু কিমান বৃদ্ধি পাইছে মিঠাতেল আপুনি পাৰ লিটাৰ 50 টকাকৈ ধৰিব পাৰে কাৰণ যিটো মিঠাতেল আমি 100 টকা বেচিছোঁ এইটো এতিয়া আপোনাৰ 100-150 টকা বিক্ৰী কৰিব লাগে আৰু ইঞ্জিন চিঞ্জিনটো আপোনাৰ 170-180 তলত আপোনাৰ নাপায় এতিয়া মানে সব মিঠাতেলে আপোনাৰ 50 টকা ধৰক আৰু এতিয়া সাধাৰণভাৱে সাধাৰণ নাগৰিকবিলাকে আপোনাৰ এইটো কিনাটো বহুত অসম্ভৱ বুলি মই ভাবোঁ দিলোৱা হাচান মজুমদাৰ আপোনাক ধন্যবাদ জনাইছোঁ হিৰণ্য পাথৰী এইখন কাহিলিপাৰা দোকান আৰু দিলোৱা হাচান মজুমদাৰক ধন্যবাদ জনাইছোঁ দোকানখনৰ নামো কৈছে কলিতা ষ্ট'ৰ আপুনি 110 টকাত বেছি আছে এইজনে 170 টকা পৰ্যন্ত কৈছে 180 টকা পৰ্যন্ত কৈছে নহয় যেতিয়া আমি কাৰ্টুন হিচাপে যেতিয়া আনো তেতিয়া মানে লিটাৰত 100 টকামানকৈ আহে আৰু সেইটো 110 টকা দিব পাৰে ব্যৱসায়ীজনে আপুনি যদি গণেশগুৰিতে চাব গণেশগুৰিতে বহু খুচুৰা দোকান আছে তাত আপোনালোকে প্ৰাইজৰ যিটো ডিফাৰেঞ্চ পাব কোনোবাই 120 টকাত দিব কোনোবাই 110 টকাত মূল্য নিয়ন্ত্ৰণ ব্যৰ্থ হৈছে চৰকাৰখন চৰকাৰে নিয়ন্ত্ৰণ কৰক আপোনাৰ শাসক দলৰ নেতাই কৈছে 50 টকা ডিফাৰেন্স এক লিটাৰত আপোনাৰ যিটো মানে কি আমি যিটো যিহেতু আমাৰ পেকেট হিচাপে যেতিয়া আহে তেতিয়া 100 টকা মানতকৈ আহে ধাৰাটো মই যে ধাৰা যিটো কথা কৈছোঁ আৰু 100 মানে 10 টকা 20 টকা দি দিব পৰা যায় সাধাৰণ ৰাইজৰ মানে সচেতন হ'ব লাগিব বিষয়বিলাক এতিয়া কি কৰিব লাগিব সচেতন হ'ব লাগিব তেখেতলোকো মানে প্ৰাইজ যিবিলাক খুচুৰা দোকানীয়ে তেনেকুৱা ধৰণৰ যদি কাম বা কাম কৰিছে তেতিয়াহ'লে ৰাইজেও সচেতন হ'ব লাগিব ৰাইজেও তেখেতলোকক ধৰিব লাগিব চৰকাৰৰ বৰমূৰীয়াসকলে শুনি আছে নে নাই নাজানো যদি শুনিছে কথাটো ভালকে চাওক হিৰণ্য পাথৰী ডাঙৰীয়া দোকানত লিটাৰত 100 টকা 110 টকা আৰু গুৱাহাটীৰ বাকী দোকানত 170 টকা কোন সঁচা কোন মিছা চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক আৰু মই নিজেই 160-170 টকাত কিনিছোঁ আপুনি আপুনিও আপুনিও বাইদেউ প্ৰতিমা শৰ্মা বাইদেউ 160-170 টকাত কিনিছে অনন্যা শইকীয়া 160-170 টকাত কিনি আছে আৰু শাসকীয় পক্ষৰ হিৰণ্য পাথৰী 110 টকাত কিনি আছে গতিকে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক আচলতে হৈছে কি ভুল হৈছে ক'ত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক আৰু বিৰতি ল'ম এতিয়া বিৰতিৰ পিছত উভতি আহিম আৰু দিলৱাৰ হুছেইন মজুমদাৰে দেখালে যে 200 টকা কণীৰ প্লেট 200 টকা আৰু ভাৰত চৰকাৰৰ স্বাস্থ্য পৰিয়াল কল্যাণ মন্ত্ৰালয়ে এটা বিজ্ঞাপন দিছিলে চানডে হৈয়া মানডে ৰোজ খাইয়ে আনডে এতিয়া আনডে কণী সদায় খাব পাৰিবনে 200 টকা প্লেট উভতি আহিম বিৰতিৰ পিছত উভতি আহিছোঁ বিৰতিৰ পিছত আৰু মিড মৰ্ণিঙত আমি কথা পাতি আছোঁ মূল্যবৃদ্ধি সন্দৰ্ভত আৰু ইতিমধ্যে গম পাইছে মূল্যবৃদ্ধিয়ে জোৰোলা কৰিছে সৰ্বসাধাৰণক মিঠাতেল দালি শেহতীয়াকৈ পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে আমি এই মুহূৰ্তত আমি যাব বিচাৰিছোঁ আমাৰ নগাঁৱৰ সাংবাদিক তপন বৰাৰ ওচৰলৈ নগাঁৱত বজাৰৰ সবিশেষ আমাক জনাব নগাঁৱৰ আমাৰ সাংবাদিক তপন বৰাই হয় নিশ্চিত ৰূপত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে কোঙা কৰিছে সৰ্বসাধাৰণ ৰাইজক আৰু এফালে আখলত জুই লাগিছে আৰু গৃহিণীসকলৰ মাজত এক হাহাকাৰময় পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ বজাৰত প্ৰতিটো সামগ্ৰীয়ে এতিয়া মূল্যবৃদ্ধি দালিয়ে কওক চাউলে কওক বা আলু পিঁয়াজকে আদি কৰি বিশেষকৈ মিঠাতেলৰ অতি বেছিকৈ মূল্যবৃদ্ধি ঘটা পৰিলক্ষিত হৈছে আনকি শেহতীয়াভাৱে বজাৰত যি কণী সেই কণীৰো ব্যৱসায়ীসকলে নিজ ইচ্ছামতে দাম বৃদ্ধি কৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ বিপৰীতে কিন্তু ৰাজ্য চৰকাৰ তথা খাদ্য আৰু অসামৰিক যোগান বিভাগ সম্পূৰ্ণৰূপে নিষ্ক্ৰিয় হৈ আছে দাম নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু তাক লৈ পেলাই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত দুগৰাকীকৈ গৃহিণী মোৰ লগত যিহেতু উপস্থিত আছে মই তেওঁলোকৰ পৰাই পোনে পোনে জানিব বিচাৰিম তেওঁলোকৰ যি অসুবিধা এই মূল্যবৃদ্ধিৰ লগে লগে তেওঁলোকো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে গতিকে তেওঁলোকে কি কয় কি ক'ব বিচাৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ কিন্তু অত্যাধিক মূল্যবৃদ্ধি আপোনালোকে ঘৰখন কেনেদৰে চলাইছে কেনেধৰণৰ অসুবিধাত পৰিছে
নমস্কার, মই ডিৱাইলৈ মানে শুভেচ্ছা জনাইছোঁ। আমি এগৰাকী মই ঘৰ হাউচ ৱাইফ, মানে নিজেই বজাৰ সমাৰ কৰোঁ, নিজেই চব কৰোঁ। মই ইমানেই বস্তু মানে আলু পিঁয়াজৰ দাম বাঢ়িছে, মিঠাতেলৰ দাম বাঢ়িছে, এতিয়া কণীৰ দাম বাঢ়িছে। এক প্লেট কণীৰ দাম 190 টকা হৈছে, এটা কণীত মানে আপোনাৰ 6.50 টকা পৰিছে। আমি কেনেকৈ খুৱাম ল'ৰা ছোৱালীক, কেনেকৈ চলিম? যোগানমন্ত্ৰীয়ে কিয় এতিয়া মানে চকু কাণ নিদিয়ে, কিয় হেৰি নকৰে? নহ'বা আমি সাধাৰণ শ্ৰেণীৰ ৰাইজে কেনেকৈ চলিম? এতিয়া এটা বিহু আহি আছে, বিহুত আমি পিঠা পনা পনা বনাই খুৱাবলৈ নোৱাৰোঁ ল'ৰা ছোৱালী। বৰা চাউল, তিলৰ সমগ্ৰ বস্তু মানে ইমানেই দাম বাঢ়িছে, আমি চলিব নোৱাৰা হৈছোঁ। মই যোগানমন্ত্ৰীলৈ অনুৰোধ কৰিছোঁ, তেওঁ শুই থাকিলেই নহ'ব, তেওঁ ৰাইজৰ কাৰণে চকু মেলি চাওক, তেওঁ মানে দাম বৃদ্ধি, মূল্য বৃদ্ধি কমাওক। সেইটো কাৰণে মই অনুৰোধ কৰিছোঁ যাতে আমাক অকণমান সকাহ দিয়ে তেওঁ। নমস্কাৰ। নিশ্চিত ওপৰত আন এগৰাকী গৃহিণী আছে, মই অকণ আপোনাৰ ওচৰলৈকো যাব বিচাৰিছোঁ। যথেষ্টতো অসুবিধাৰ সন্মুখীন হৈছে, আপোনালোকে হয়তো আখললৈ গৈ চিন্তা কৰিবলগীয়া হয় কি বনাম আজি, কি কৰিম, বা আপোনাৰ স্বামীক বজাৰলৈ যোৱা অৱস্থাত আপুনি যেতিয়া বস্তু আনিবলৈ লিষ্ট দিয়ে তেতিয়াও চাগে চিন্তিত হ'বলগীয়া হয়, কি ক'ব? হয়, মই এই বিষয় লৈ পেলাই আগতো এবাৰ দুবাৰ কৈছোঁ, তথাপিও আমাৰ কোনো সুবিধা পোৱা নাই এতিয়ালৈকে। সাধাৰণ মধ্যবিত্ত মানুহখিনিৰ কাৰণে এইটো বেছি দিগদাৰ হৈছে, কাৰণ তলৰ শ্ৰেণীৰ মানুহক চৰকাৰে সুবিধা দিছে আৰু ওপৰৰ শ্ৰেণীটো আৰু অন্যায় কৰিবলৈ বাকীয়ে নাই। আমি চকু মুদা নহয়, আমি নিজেই চব কৰি থাকোঁ, চবেই জানো ইটো দোকানীৰ পৰা সিটো দোকানীলৈ ৰেটটো বেলেগ বেলেগ হৈ থাকে। এনেকৈ হ'লে মানুহ টিকাই মানে মানুহ জীয়াই থকাই দিগদাৰ হ'ব। আৰু আপোনালোকে যদি গোটেই চৰকাৰে এইখন ছিষ্টেমটো কৰিবই নোৱাৰে তেতিয়াহ'লে আপোনালোকে এখন মানে হেৰি চলোৱা বুলি উপযুক্ত বুলি আমি ভাবিব নোৱাৰোঁ আপোনালোকক। আৰু বিশেষ ক'বলৈনো কি ক'ম আৰু, মানে কৈ কি বনাব, কি ৰান্ধিব, সেইলৈতো চিন্তিত হৈ পৰিছে। দালি যদি অকণমান বেছিকৈ ৰান্ধিবলগীয়া হয় তেতিয়াও চিন্তিত হ'ব। হয় দিয়ক, সেইটোতো আৰু ডাঙৰ সমস্যা হৈছে, কিমান দিগদাৰ হৈছে মানে বুজাবলৈ নোৱাৰি। আজি এজন আলহী বেছিকৈ আহিলেই বহুতৰ ঘৰ মানে দিগদাৰ পোৱা, গৃহিণীয়ে বহুত দিগদাৰ পোৱা হৈছে। কাৰণ যদি এজন মানুহক খুৱাওঁ পিছলৈ আকৌ আমি চিন্তা কৰিব লাগে যে কেনেকৈ আকৌ মানে ঘৰখন চলাম, কাৰণ মধ্যবিত্ত মানুহৰ একো সুবিধা নোহোৱা হৈছে। গেছৰ দাম দিনে দিনে বাঢ়ি গৈয়ে আছে, মাহৰ ভিতৰত গেছৰ চিলিণ্ডাৰ দাম বাঢ়িয়ে থাকে। এনেকৈ হ'লে নহ'ব, পেট্ৰলৰ দামটো কথা নাই, চব বস্তুৰে যদি এনেকৈ বাঢ়ে কেনেকৈ মানুহ চলিব? আপোনালোকেই কওকচোন, আপোনালোকেনো কি কৰিছে মই আমি বুজিবই পৰা নাই। আৰু কিন্তু ভোটৰ সময়ত আহি যেতিয়া আমাক হেৰি কৰিব, এইবাৰ কিন্তু আপোনালোকক আমি তপন বৰা আপোনাক ধন্যবাদ জনাইছোঁ, তপন বৰা আপোনাক ধন্যবাদ জনাইছোঁ। এয়া আছিল এগৰাকী গৃহিণীৰ মনৰ কথা, আৰু অতি দুখেৰে কৈছে যে অসমীয়া মানুহ বুলি ক'লে অতিথি পৰায়ণ, আলহী আহিলে খুব ভাল পায়, বিশেষকৈ গৃহিণীয়ে ভালকৈ ৰান্ধি বাঢ়ি খুৱাম। গৃহিণীৰ আচলতে সেইটো মনৰ খুব এপাহ, আলহী যদি আহে ঘৰলৈ, পৰিয়ালৰ মানুহ যদি আহে, আত্মীয় স্বজন যদি আহে, কিন্তু এগৰাকী অসমীয়া গৃহিণীয়ে আলহী আহিলে ভয় লাগে বুলি কৈছে অনন্যা শইকীয়া। হয়, তেওঁ ঠিকেই কৈছে। মই যিদৰে কৈছোঁ যে এতিয়া আমি কিলোগ্ৰামত কিনিবলৈ ভয় কৰা হৈছোঁ, একপোৱা দুইপোৱা বজাৰত গ'লে একপোৱা দুইপোৱা কৰি কিনিবলৈ হৈছোঁ, আৰু মূল্য বৃদ্ধিৰ অৰিহণা যোগাইছে পেট্ৰল আৰু ডিজেলৰ প্ৰাইচে। তেওঁ ক'লে যে ক্ৰুড অইলৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটৰ প্ৰাইচ ৰাইজ হ'লে আমাৰ ইণ্ডিয়াত বাঢ়ি যায়। কিন্তু মই ইয়াতে ক'ব বিচাৰিছোঁ, মনমোহন সিঙৰ দিনত যেতিয়া ক্ৰুড অইলৰ প্ৰাইচ হায়েষ্ট আছিলে তেতিয়াও কিন্তু ইণ্ডিয়াত পেট্ৰল আৰু ডিজেলৰ প্ৰাইচ ইমান বাঢ়া নাছিলে, সেইটো কথা কিন্তু আমি ক'ব লাগিব। আৰু সেই বিজেপি চৰকাৰ যেতিয়া অপজিশ্যনত আছিলে তেতিয়া ইউ পি এ চৰকাৰৰ দিনত অলপ বৃদ্ধি হওঁতে পেট্ৰল প্ৰাইজত তেওঁলোকে কৈছিলে, মনমোহন সিং ডাঙৰীয়াই নিজে কৈছিলে যে চৰ্দাৰ ইজ আ চৰ্দাৰ। কিন্তু এতিয়া মই কওঁ যে মনমোহন সিং ইজ নিৰ্বিকাৰ, অৰ্থাৎ তেওঁ চাইলেণ্ট, তেওঁ এতিয়া একো মাত মতা নাই। আমাৰ এতিয়াও মনত আছে যে পিঁয়াজৰ যেতিয়া ইউ পি এ চৰকাৰ আছিলে, শাসন কৰি আছিলে, তেতিয়া পিঁয়াজৰ মালা পিন্ধি পেলাই বিজেপি নেতা আৰু নেত্ৰীসকলে ৰাজপথত চিঞৰি চিঞৰি আন্দোলন কৰিছিলে। তেতিয়া আপোনালোকে যদি চিঞৰি চিঞৰি আন্দোলন কৰিবলৈ পাৰিছিলে এতিয়া কিয় আপোনালোকে পুৰণা মন্তব্য দিছে? আপুনি কলিতা আপোনাৰ নিজৰ দোকান আছে বুলি কৈছে, আপোনালোকে এতিয়া প্ৰতিশ্ৰুতি ক'ত গ'ল?
পিঁয়াজৰ মূল্য কিয় বৃদ্ধি পাইছে পিঁয়াজৰ কথাটো হল যে আমাৰ ভাৰতবৰ্ষত এবাৰ ছেপ্টেম্বৰ মাহত অত্যাধিক মানে বৰষুণ তাৰ দ্বিতীয় কথা আপুনি আপুনি এটো আপোনালোকে না না আপুনি আগতে কৰিব লাগিছিল আপুনি আপুনি কি হয় এটো হৈছে এটা প্ৰকৃতি না না তাৰ পৰিকল্পনা কৰা কথাটো হ'ল যে পিঁয়াজৰ যিহেতু ছেপ্টেম্বৰ মাহত অত্যাধিক বৰষুণ হোৱাৰ ফলত আমাৰ পিঁয়াজৰ যি হ'ল খেতিয়ক যথেষ্ট ক্ষতি হ'ল আৰু দ্বিতীয় কথাটো হ'ল যোৱা বছৰ খেতিয়কসকলে ভাৰতবৰ্ষৰ পিঁয়াজৰ খেতিয়কসকলে উচিত মূল্য লাভ কৰিছিলে আৰু এইবাৰো মানে তেখেতলোকে যোৱা বছৰ ভাল মূল্য লাভ কৰিছিলে খেতিয়কসকলে আৰু খেতিয়কসকলে এইবাৰ ভাৰতবৰ্ষৰ খেতিয়কসকলে বেছি উৎপাদন কৰিবৰ কাৰণে এইবাৰ খেতিয়কসকলে মানে বেছিকৈ উৎপাদন কৰিবৰ কাৰণে ভাৰতবৰ্ষৰ কৃষকসকলে এইবাৰ খেতিত মানে বেছিকৈ ইউৰিয়া প্ৰয়োগ কৰিলে বেছিকৈ ইউৰিয়া প্ৰয়োগ কৰাৰ পিছত উৎপাদন বেছি কৰিবৰ কাৰণে ইউৰিয়া যেতিয়া অত্যাধিক ইউজ কৰিলে তেতিয়া কি হ'ল খেতিয়কসকলৰ এতিয়া ষ্টৰেজ আগতে ভাৰতবৰ্ষৰ যিটো খেতিয়কসকলে যিটো ষ্টৰেজ যিটো টাইম টাইমত ভাৰতবৰ্ষৰ খেতিয়কৰ পিঁয়াজৰ 30-40% মানে বেয়া হৈছিলে কিন্তু এইবাৰ পিঁয়াজৰ ষ্টৰেজ ডিউৰিং মানে এই ষ্টৰেজ যিটো টাইম এই টাইমত ভাৰতবৰ্ষত এইবাৰ মানে 50-60% পিঁয়াজ তাতে বেয়া হৈছে আৰু এইবিলাক কষ্টৰ কাৰণে কি হৈছে এইবাৰ পিঁয়াজৰ দামটো বাঢ়িছে আৰু ভাৰতবৰ্ষই ছেপ্টেম্বৰ মাহতে কি কৰিলে আমাৰ যিটো যিটো মানে এক্সপৰ্টটো যিটো বন্ধ কৰি পেলাইছিল আৰু এক্সপৰ্টটো বন্ধ কৰাৰ পাছত এইফালে ইৰাণ আৰু তুৰ্কীৰ পৰাও মানে আমদানি কৰিছিলে হ'লেও কি হৈছে ইণ্টাৰনেশ্যনেল মাৰ্কেটে যিহেতু যথেষ্ট দাম হৈ আছিলে গতিকে সেইকাৰণে কিছু পৰিমাণ মানে সেই টাইমত নিয়ন্ত্ৰণত আৰু এতিয়া আপুনি যে কৈছিলে যে পিঁয়াজটো নাছিকৰ পৰা অনা হৈছে এতিয়া নাছিকৰ বাহিৰৰ বেলেগত নাপায় নেকি মানে কথাটো কৈছো যে ইমান মূল্য বৃদ্ধি হৈছে নহয় অসমত তিনিটা ঠাই পৰা আহে এটা হৈছে নাছিক এটা হৈছে ইন্দোৰ আৰু এটা হৈছে আলোৱাৰ এই তিনিটা আপুনি যদি চাই নহয় অসমৰ এই তিনিটা প্ৰান্তৰ পৰাই মানে অসমলৈ পিঁয়াজ 80 টকাৰ পৰা পিঁয়াজ 80 টকাৰ পৰা 40 টকা হ'ল 40 টকাৰ পৰা 50 টকা হ'ল ঠিকে আছে কিন্তু এতিয়া দালি মিঠাতেল কণী এইবিলাক যদি চায় বাইদেউ আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছো মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত সাংঘাতিক ধৰণে জোৰাইছে এতিয়া আপুনি চাব দৰিদ্ৰ সীমাৰেখা তলৰ যিসকল লোক আছে তেখেতসকলক বিনামূলীয়া চাউল দিছে এতিয়া সেই সেইসকল লোকে এতিয়া কাম বন কৰিবলৈ ওলাই নহা হৈছে বিনামূলীয়া চাউল পাইছে আৰু ৰাইজৰ যিটো কৰ ৰাইজৰ পৰা যিটো কৰ সংগ্ৰহ কৰিছে এতিয়া দালি মিঠাতেলৰ পৰা কৰ সংগ্ৰহ কৰি সেই দৰিদ্ৰ সীমাৰেখা তলৰ মানুহখিনিক ধৰক বিনামূলীয়া চাউল দিছে মাধৱ মাৰটো কোনে খাইছে কোটিপতি যিবিলাক ব্যৱসায়ী আছে ৰিলায়েন্সে হওক ৱালমাৰ্টে হওক তেওঁলোকেতো দুপৰ দুপে আগবাঢ়ি গৈছে আৰু তেওঁলোকে গোটেই কাষ্টমাৰ খিনি তেওঁলোকে লৈ লৈছে তেওঁলোকে লৈ লোৱাৰ কাৰণে আমাৰ যিবিলাক আমাৰ সৰ্বসাধাৰণ যিবিলাক আছে সেইবিলাক বেপাৰীয়ে পোৱা নাই কিন্তু মিঠাতেলৰ ক্ষেত্ৰতো মিঠাতেল আমাৰ অকল খোৱাৰ ক্ষেত্ৰতে আমি মিঠাতেল ব্যৱহাৰ কৰোঁ সেইটো নহয় আমাৰ পূজাত লাগে নামঘৰত লাগে আমাক ডেইলি মিঠাতেল বহুত প্ৰয়োজন হয় আৰু এই মিঠাতেলো যে দিনে দিনে দাম বাঢ়ি গৈ আছে এই ক্ষেত্ৰত চৰকাৰৰ নিয়ন্ত্ৰণ লাগিছিল কিহৰ কাৰণে যোগান বিভাগেই হওক বা চৰকাৰেই হওক আমাৰ কিয় এই নিয়ন্ত্ৰণ আনিব পৰা নাই আৰু অকল আমাৰ এখন দোকানতে যে এইটো কলিতা ষ্টৰৰ কথা কৈছে কলিতা ষ্টৰতে যে দামটো বাঢ়িছে এইটো কথা নহয় তাৰমানে আজি আপুনি যদি ফেঞ্চি বজাৰ যাওক তাত বেলেগ এটা দাম আজি যদি আপুনি পাণ বজাৰ যাওক তাত এটা বেলেগ দাম আপুনি গণেশগুৰিলৈ যাওক তাত এটা বেলেগ দাম আৰু ছয় মাইলত যাওক বজাৰত তাতো দাম বেলেগ বেলেগ যে কোনোবা এখন দোকানত যদি আগতে 30-40 টকা আছিলে এতিয়া আলুৰ দাম 50-60 টকা বাঢ়ি গ'ল পিঁয়াজৰ দাম কিমান বাঢ়ি গ'ল এতিয়া আমি পিঁয়াজ খাব পাৰিমনে বা আলু হেৰি খাব পাৰিমনে আমাৰ 500 টকা যদি বজাৰলৈ আমি লৈ গৈছো সেই 500 টকা আমি কি কৰিম যদি 200 টকা দিয়ে এপেকেট মিঠাতেল টকা এখন নোট লৈ গৈ বজাৰলৈ যদি যায় আলহী দুলহী আহিলেতো ভাবিবই নোৱাৰে নগাঁৱৰ গৃহিণীগৰাকীয়ে কৈছে আৰু আপুনি কৈছে যে এতিয়া ভগৱানৰ ওচৰত চাকি দিবৰ কাৰণেও ভয় লগা হৈছে কাৰণ মিঠাতেলৰ যদি এগচি চাকি দিবলগীয়া হয় ভগৱানৰ নামত আপুনি জ্বলাব বিচৰা চাকি বন্তিত আপুনি সৰহকৈ মিঠাতেল দিওঁতে এতিয়া ভয় লাগিব কাৰণ 170 টকা লিটাৰ সময় হৈছে বিৰতি লোৱাৰ উভতি আহিম বিৰতিৰ পিছত
উভতি আহিছোঁ বিৰতিৰ পিছত আৰু মিড মৰ্ণিঙত আমি কথা পাতি আছোঁ মূল্য বৃদ্ধিৰ সন্দৰ্ভত আৰু ইতিমধ্যে গম পাইছে যে মূল্য বৃদ্ধিয়ে কেনেধৰণে সাধাৰণ ৰাইজক জুৰুলা কৰিছে আৰু এই ক্ষেত্ৰত এটা কথা আমি গম পাইছোঁ যে ইতিমধ্যে মহানগৰীত আমি এখন বিপণী দেখালোঁ নগাঁৱত আমি দেখুৱালোঁ আৰু কেনেধৰণৰ পৰিৱেশ আৰু সাধাৰণ মানুহ কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে বিশেষকৈ নিম্ন মধ্যবিত্ত আৰু মধ্যবিত্তৰ যিসকল লোক সেইসকল লোক যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আৰু আমি এই মুহূৰ্তত আমি শোভানাক আমি কৈছিলোঁ যে পেট্ৰল পাম্পৰ পৰা আপুনি যদি সম্ভৱ হয় এখন বিপণীলৈ যাওক এখন গেলামালৰ দোকানলৈ যাওক আৰু শোভানা চৌধুৰী ইতিমধ্যে মহানগৰীৰ এখন গেলামালৰ দোকানত গৈ উপস্থিত হৈছেগৈ আৰু শোভানা চৌধুৰী ইতিমধ্যে ষ্টুডিঅ'ত যি আলোচনা হৈ আছে যে হিৰণ্য পাঠকে কৈছে যে ১০০ টকাত ন ১১০ টকাত আপুনি সেই যিখন বিপণীত আছে সেই বিপণীখনৰ পৰা আপুনি যিজন স্বত্বাধিকাৰী তেখেতক সোধক বিজেপিৰ নেতাজনে কৈছে যে ১৬০ টকা ১৭০ টকা লিখা প্ৰিণ্টত থকা সেই মিঠাতেলৰ পেকেট ১০০ টকা বা ১১০ টকাত দিব পাৰি বিজেপিৰ নেতাজনে কৈছে হিৰণ্য পাঠকে কৈছে আপুনি সেই স্বত্বাধিকাৰীক সোধক যে সঁচাকৈ ১৬০ টকা ১১০ টকা লিখা মিঠাতেলৰ পেকেট ১০০ টকাত বা ১১০ টকাত বিক্ৰী কৰিব পাৰি নেকি শোভানা চৌধুৰী নিশ্চয়কৈ লেলিন সৰব সেই কথাটোৱে কৈছোঁ আচলতে শাসকীয় কৰ্তৃপক্ষৰ যিসকল বিজেপিৰ নেতা আছে বা অনুৰাগী আছে তেওঁলোকে কয় যে মূল্যবৃদ্ধি হোৱা নাই আচলতে দেখা নাপায় তেওঁলোকে বিশেষ এখন দোকানৰ কথা তেওঁ উল্লেখ কৰিছে কিন্তু গুৱাহাটী মহানগৰীত সৰ্বসাধাৰণে য'ৰ পৰা বজাৰ কৰে সেই বজাৰসমূহৰ কথা যদি কওঁ তেতিয়াহ'লে ইপিনে গৃহিণী যিজনী বাইদেউ তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আচলতে কিদৰে পাকঘৰত জুই লাগে ছাত্ৰ ছাত্ৰীসকলেও কৈছে দামৰ মূল্যবৃদ্ধিৰ বাবে কিদৰে তেওঁলোকৰ অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় ইয়াত আছে আচলতে যিজন ব্যৱসায়ী তেওঁলোক আছে দাদা অকণমান যদি আপুনি আগুৱাই আহে এপেকেট মিঠাতেলৰ দাম যদি আপোনাৰ MRP ১৭০ টকা ১৫০ টকা নিৰ্ধাৰণ কৰা থাকে তেন্তে সেই মিঠাতেলটো আপুনি ১৭০ টকা থকা মিঠাতেলৰ পেকেটটো আপুনি ১১০ টকা বা ১১০ টকাত দিব পাৰিব নেকি নাই নিশ্চয়কৈ অসম্ভৱ নোৱাৰি নোৱাৰি কোনো পধ্যে নোৱাৰে হোলচেলত বা হোলচেলত কিমান কেনে শোভানা তেখেতে হোলচেলত পাইকাৰী বজাৰ বা কিমান কেনে লিটাৰ হোলচেলত আপোনালোকে কিমান কে কিনি আনিব লাগা হোলচেলত মানে তেল লৈ বেলেগ বেলেগ তেলৰ বেলেগ বেলেগ দাম যেনেকে অনুপমৰ দাম হৈ গ'ল আপোনাৰ ১৪৫ টকা হোলচেল প্ৰাইচ হোলচেলত আপোনাৰ ১৪৩ সন্দিক তেনেকুৱা আৰু ইঞ্জিনটো কিমান দাম ইঞ্জিনটো এতিয়া আপোনাৰ যদি পেকেটটো থাকে পেকেটটো ১৫৮ আৰু বটলটো আপোনাৰ ১৭০ এতিয়া MRPটো আপোনাৰ বহুত আহিছে ১৯০লৈকে MRP আহিছে সাংঘাটিক কাৰণে বৃদ্ধি বাঢ়িছে বহুত বাঢ়িছে ধাৰাটো আপোনাৰ হোলচেল কিনা পৰি যায় আপোনাৰ ৩৪-৩৫ কিনা পৰি যায় ইফালে কেৰিং চাৰ্জ থাকে আমাৰ অকল সেনেকে পৰি মানে ১৪০ চেল কৰা যায় আপোনালোকে ১৭০ এটা বটল মিঠাতেলৰ বটল এটা বা মিঠাতেলৰ পেকেট এটা আপুনি ১০০ টকা ১১০ টকাত আপোনাৰ ব্যৱসায়ৰ কাৰণে পচিবল নেকি সম্ভৱ কথা নেকি নহয় একেবাৰে নহয় ব্যৱসায়ীজনে তেওঁলোকে লেলিন তেওঁ কৈছে ইতিমধ্যে তেওঁ নস্বাত কৰিছে যে তেওঁলোকৰ যি পাইকাৰী ব্যৱসায়ী বা খুচুৰা ব্যৱসায়ীসকলৰ যি মূল্যৰ যি তাৰতম্য আছে সেয়া নিশ্চয়কৈ আছে কিন্তু ১৭০ টকা বা ১৬০ টকা মিঠাতেলেই হওক বা বিভিন্ন ধৰণৰ যিসমূহ মিঠাতেল বা ৰিফাইন আছে সেই দাম তেওঁলোকে ১১০ টকা বা ১০০ টকাত পোৱাটো তেওঁলোকে দিয়াটো অসম্ভৱ কথা কিন্তু ইতিমধ্যে ষ্টুডিঅ'ত যিজন ব্যক্তিয়ে এই প্ৰাইচটো উল্লেখ কৰিছে দামটো উল্লেখ কৰিছে আচলতে সেই দোকানখনৰ বিশেষ চৰ্চালৈ দোকানখনে আমাৰ গ্ৰাহক যাব আমিও যাম বাৰু কিন্তু সচৰাচৰ আমাৰ যিসকল দোকানীয়ে বা যিসকল বেপাৰী বা কিনা বিক্ৰেতা যিসকল আছে সাধাৰণ যিসকল ৰাইজ আছে তেওঁলোকে কিন্তু সেই মূল্যবৃদ্ধিতে কিনিব লগা হয় দাদা এইকেইদিনত কিমান বাঢ়িলে এইকেইদিনত আপোনাৰ মানে পাৰ লিটাৰত আপোনাৰ ১৫-২০ সেনেকৈ বাঢ়িছে ১৫ টকা ২০ টকাকৈ বাঢ়িছে এইকেইদিনত দালি শোভানা চৌধুৰী দালিৰ কথাটো জানিব বিচাৰিছোঁ দালিৰ সাংঘাটিক ধৰণে বাঢ়ি আছে দাম দালি যোৱা বছৰ কিমান আছিলে যোৱা বছৰ ৬০ টকা দালি এতিয়া ৮০ টকা দালি ১০০ টকা ১০০ টকা দালি ১২০ টকা যোৱা বছৰ যিটো দাম আছিলে সেই তুলনাত এই বছৰ দালিৰ দামটো বাঢ়িছে নিশ্চয় ৫ টকা বাঢ়িছে নিশ্চয় মচুৰ দাম দালি তালিকাখন ল'ব নেকি বিপণীখনৰ শোভানা চৌধুৰী দালিৰ মূল্যৰ নিশ্চয়কৈ আমি আমি মূল্যৰ সেই তালিকাখন আমি ল'বলৈ যত্ন কৰিম দালিৰ যদি মূল্যৰ তালিকাখন আছে আপুনি যদি অকণমান তালিকা ব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে ভাল পাম দাদা দালিৰ মুখেৰে কৈ দিলে হ'ব
কোৱালিটি লৈ যিসমূহ দাম আছে সেই দামসমূহ বৃদ্ধি পাইছে আৰু ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে যোৱা বছৰৰ তুলনাত আৰু প্ৰতিদিনে যি দাম বাঢ়িছে দালি মিঠাতেলৰ কণীৰ কথা উল্লেখ কৰিছে কণী 200 টকাৰ ওপৰত যি কণীৰ দাম আচলতে ইন্ধন বা পেট্ৰলজাতীয় সামগ্ৰীৰ দাম বঢ়াৰ লগে লগে আনুষাংগিকভাৱে এইসমূহ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈয়ে আছে কিন্তু প্ৰশ্নটো বা উল্লেখনীয় বিষয়টো এয়াই হৈছে যে শাসকীয় পক্ষই বা বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ সত্ত্বেও বা ৰাইজৰ এনেধৰণৰ অভাৱনীয় পৰিস্থিতি কোন স্থানৰ বিপণীত আছে কোন স্থানৰ বিপণীত আছে জেগাটো ক'ব নেকি আপোনাৰ আমি ইয়াৰ ৰূপনগৰৰ পৰা পৰিৱেশ দেখুৱাইছো ৰূপনগৰ ধন্যবাদ জনাইছো সুবানা স্যার ৰূপনগৰ এই বিপণীখনৰ পৰা দেখুৱালে হিৰণ্য পাঠৰ ৰূপনগৰ বিপণীখনৰ কাছে পাইকাৰী 140 টকা আনে এইটো নিয়ন্ত্ৰণ কৰিব লাগিব কিন্তু এইটো আপুনি যিটো কথা কৈছে তাৰমানে 110 টকাত বিক্ৰী কৰিব পাৰে 60 টকা এটা আমাৰ নিচিনা সাধাৰণ মানুহে বা নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত শ্ৰেণীৰ লোকে 60 টকা 1 লিটাৰত বহাই দিয়া মানে সাংঘাতিক ধৰণৰ কথা এইটো নিয়ন্ত্ৰণ কৰিব লাগিব কিন্তু নহয় প্ৰথম কথা হ'ল খুচুৰা বেপাৰীজনে কেতিয়াও সঁচা কথাটো নক'ব কাৰণ তেখেতে যদি কৈ দিয়ে 100 টকাত বস্তুটো আনো নহয় এইটো নিয়ন্ত্ৰণ কৰিব লাগিব মানি ল'লো তেখেতে সঁচা কথা কাৰণে মানি ল'লো নিয়ন্ত্ৰণ কৰিব লাগিব সাংঘাতিক কথা আছে সেইটো কথা কৈছো মই আপোনাৰ কথাটো যদি সঁচা হয় মই সেই বিষয়টোলৈ আহিছো গতিকে তেখেতে কেতিয়াও মানে এইটো যে তেখেতে বিকিয়ে যিহেতু তাত 50-60 টকাত কৰিব বিচাৰে গতিকে 50-60 টকাত যদি তেখেতে বিক্ৰী কৰিব বিচাৰে 1 লিটাৰ মানে ধাৰাৰ তেলৰ দাম তেখেতেতো পাইকাৰী ক'বই লাগিব যে আমি 130-135 টকাত আনিছো যদি কথাটো হ'ল আপোনালোকে অনলাইনত যদি আপোনালোকে চাই ইয়াত আপোনালোকে ধাৰাত 120 টকা পাই আছে অনলাইনত যদি আপোনাক মই ৰাইজক কিছুমান অনুৰোধ কৰিছো আপোনালোকে পাৰিলে অনলাইনতো কিছুমান শ্বপিং কৰিব আৰু যদি আপোনালোকে গণেশগুৰি মোৰ মাৰ্কেটত অনলাইনত বজাৰ কৰাটো সকলো মানুহৰ কাৰণে সম্ভৱ নহয় গাঁৱৰ মানুহৰ কাৰণে সম্ভৱ নহয় অতি ভিতৰুৱা অঞ্চলৰ এখন গাঁৱৰ আপুনি বা মই আমি আমাৰ গাঁওবিলাকলৈ যদি চাওঁ সেই অঞ্চলৰ মানুহে অনলাইনত বজাৰ কৰিব আপোনাৰ ভিতৰুৱা গাঁও এখনৰ এজন খেতিয়কে অনলাইনত বজাৰ কৰিব বাইক বা স্কুটিৰে আহি অনলাইনৰ ব্যৱসায়ী আহি ঘৰত মিঠাতেল দি যাব সপোনৰ অগোচৰ কথা সেইকাৰণে সপোনৰ অগোচৰ কথা আৰু অনলাইনত এযোৰ জোতাৰ দাম যদি অনলাইনত যদি 10,000 টকা অনলাইনত আমি কিমান টকাত পাওঁ 2,000 বা 3,000 টকাটো পাওঁ অনলাইনৰ বজাৰখন বেলেগ মোবাইলত ক্লিক কৰিলে অনলাইনৰ যিটো প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোক পইচা দিয়ে ক্লিক কৰিলে গতিকে আপোনাৰ বস্তুটোৰ মূল্য কমাই দিব পাৰে আমি কেৱল চহৰ কেন্দ্ৰিক বা নগৰ কেন্দ্ৰিক কথা কৈ থাকিলে নহব আমি গাঁৱৰ চহা কৃষক খেতিয়কজনৰ কথাও ভাবিব লাগিব অনন্যা আমি আপোনাৰ পৰা জানিব বিচাৰিছো সাধাৰণ মানুহ যে জোৰে আহিছে মানে আপোনাৰ ঘৰৰ ওচৰৰ মানুহবিলাক কেনেধৰণে চলা ফুৰা কৰিছে এতিয়া কেনেধৰণে জীৱন জীৱিকা কেনেধৰণে চলিছে সকলোৱে মানে এতিয়া বহুত দুখ লগা অৱস্থা আছে কৰোণাৰ পিছত সকলোৱে ইকনমিকেলি বহুত ক্ৰাইচিছত ভুগিব লগা হৈছে মই আনকি এনেকুৱা মানুহ পাইছোঁ যোনে এতিয়ালৈ 5-6 মাহ ভাড়া ঘৰৰ ভাড়া দিব পৰা নাই তেওঁলোক ঘৰৰ পৰা ওলাই দিছে ষ্টুডেণ্টসকলে হোষ্টেলৰ ফিজ দিব পৰা নাই কাৰণ তেওঁলোক হ'লি ডিপেণ্ডেণ্ট পেৰেণ্টছৰ ওপৰত আৰু পেৰেণ্টছসকলৰ এনেকুৱা মূল্যবৃদ্ধি যিদৰে বাঢ়িছে এতিয়া কণীৰ প্লেট 200 টকা এইটো মিডিল ক্লাছ ফেমিলিৰ কাৰণে অসম্ভৱ কথা পেণ্ডামিকৰ সময়ত যদি কণী প্লেটৰ দাম 170 তলত আছিলে তেনেহ'লে এতিয়া ইলেকশ্যনৰ আগমুহূৰ্তত কেনেকৈ ইমান বাঢ়ি যাব পাৰে সেইটো এটা হাতৰ হৈ পৰিছে কাৰণ পিঁয়াজ আলু চিমেণ্ট ৰদ এইবিলাকৰ দাম সদায় ইলেকশ্যনৰ আগত বঢ়াই দিয়া হয় আমি যোৱাবাৰ এম পি ইলেকশ্যনতো দেখিছিলোঁ এতিয়াও দেখিছোঁ আৰু নৰ্মেল মানুহৰ কি লাগে অন্য বাসস্থান আৰু বস্ত্ৰ মৌলিক অধিকাৰ হয় কিন্তু এতিয়া যিদৰে লোহা আৰু চিমেণ্টৰ দাম বঢ়াইছে এতিয়া মিডিল ক্লাছ ফেমিলিয়ে এটা ঘৰ সজাটো সপোন হৈ ৰ'ব তো তেওঁলোকে এটলিষ্ট মিডিল ক্লাছ ফেমিলিসকলৰ কথা অকণমান ভাবিব লাগে আৰু মিডিল ক্লাছ ফেমিলি ইম্পেক্ট যদি ইকনমিক ক্ৰাইচিছত ভুগে তেনেহ'লে যুৱ প্ৰজন্ম ভুগিব কাৰণ তেওঁলোক ডাইৰেক্টলি ডিপেণ্ডেণ্ট পেৰেণ্টছৰ ওপৰত আমি ভুক্তভোগী হ'ম লোহাৰ কথাটো কৈ দিওঁ লোহাৰ কথাটো মানে কি আমাৰ ভাৰতবৰ্ষত যিটো আকৰ মানে যিটো মেইন বস্তু লোহাৰ উৎপাদন কৰা উৰিষ্যাতে মানে 19টা
লকডাউনৰ ফলত কি হলে মাত্ৰ বৰ্তমান পাঁচটাহে এক্টিভ হৈ আছে, তাৰ উপৰিও লোহা যথেষ্ট পৰিমাণে ভাৰতৰ পৰা মানে এক্সপৰ্ট হয় আৰু সেয়েহে কেন্দ্ৰীয় চৰকাৰে চিন্তা চৰ্চা কৰি আছে যাতে এক্সপৰ্ট যাতে বেন কৰিব পাৰি নেকি। এতিয়া কথা হ'ল চীনলে এই কেইমাহত মানে প্ৰায় ষাঠি কিবা এটা মানে জাপান তাৰপিছত চাউথ কোৰিয়া এইবিলাকলৈ মানে ব্যাপক পৰিমাণে এক্সপৰ্ট হৈ আছে বৰ্তমান, মানে যিটো লোহাৰ যিটো আকৰ আৰু যিহেতু উৰিষ্যাত যিহেতু ঊনৈশটা যিটো আকৰ মানে উৎপাদন ক্ষেত্ৰ আছে তাৰে বৰ্তমান পাঁচটাহে এক্টিভ হৈ আছে, গতিকে লকডাউনৰ ফলত যিহেতু এইবিলাক মানে এতিয়া পুনৰ মানে কাৰ্যকৰী কৰা হ'ব পুনৰ স্বাভাৱিক অৱস্থালৈ আহিব বুলি আমি আশা ৰাখিছোঁ। মই এইখিনি তাৰমানে কি এই যে মূল্য বৃদ্ধি হৈছে আমাৰ এটা শ্ৰেণীৰ যিটো মানে আমি মধ্যবিত্ত বা তাতকৈ তলৰ যিটো নিম্ন মধ্যবিত্ত শ্ৰেণী তেওঁলোকৰ মূৰত এটা ডাঙৰ হেৰি পৰিছে, চাপ পৰিছে। তাৰমানে তেওঁলোকৰ ল'ৰা ছোৱালী যিবিলাকৰ যিবিলাক মানুহৰ ল'ৰা ছোৱালী গৈ পেলাই এই কৰোণাৰ সময়ত বা লকডাউনৰ সময়ত বাহিৰত থকা চাকৰি কৰা সেইবিলাক ঘৰলৈ আহিলে সেইবিলাক উভতি যাব পৰা নাই, তেওঁলোকৰ চাকৰি নাইকিয়া হ'ল, অনলাইন কিমানে কৰি আছে আৰু অনলাইনৰ কথা যিটো আমাৰ কৈছে যে অনলাইনত আনিলে আমাৰ কমত পাওঁ সেইটো হয়, কিন্তু অনলাইন কিমানে জানে, কোনে কিমানে এম আৰ পি জানে? আমাৰ এজন নিম্ন মধ্যবিত্তৰ এজন বা দৈনিক দিন হাজিৰা কৰা এজন মানুহে যদি দোকানলৈ যায়, দোকানলৈ গৈ পেলাই কৈছে মোক এক লিটাৰ মিঠাতেল দিয়ক, তেওঁ তাত 175 কৈছে নে 200 কৈছে তেওঁ কি জানে, তেওঁ এম আৰ পি কোনে চাইছে? গতিকে আপুনি আমাৰ হেৰি আপুনি যদি দোকানত আপোনাৰ দোকানত যদি 110 টকাকে মিঠাতেল আমি ভাল পাইছোঁ সেইটো আমি ৱেলকাম কৰিছোঁ, কিন্তু সেই বস্তুটো আমাৰ সকলোকে দিব লাগিব, সকলো সকলো দোকানতে তাৰ এটা আমাৰ ৰুল গভৰ্ণমেণ্টৰ এটা যদি ৰুল গুচি যায় এখন যদি নটিছ যায়, মই আইনৰ কথা কোৱাই নাই, নটিছ যায়, নটিছ গ'লে তেতিয়া মানে তেওঁলোকৰ আমাৰ সাৱধান হ'ব, সতৰ্ক হ'ব। অতি গুৰুত্বপূৰ্ণ কথা কৈছে প্ৰতিমা শৰ্মা বাইদেউ, অতি গুৰুত্বপূৰ্ণ কথা কৈছে, হিৰণ্য পাথৰী ডাঙৰীয়ে যদি 110 টকাত যদি বা 100 টকাত যদি মিঠাতেল বিক্ৰী কৰিব পাৰে চৰকাৰে তেতিয়াহ'লে এখন নিৰ্দেশনা উলিয়াওক, প্ৰত্যেকখন দোকানত সেই নিৰ্দেশনা দিয়া হওক আৰু প্ৰত্যেকখন দোকানৰ পৰা প্ৰত্যেকজন মানুহে সাধাৰণ মানুহে দুখীয়া মানুহে নিচলা মানুহে 100 টকা 110 টকাত মিঠাতেল কিনিব। আৰু যদি সময় আছে বিৰতি লৈ বিৰতিৰ পিছত পুনৰ উভতি আহিম আৰু উভতি অহাৰ পিছত আৰু মূল্য বৃদ্ধি সন্দৰ্ভত আৰু বিতংভাৱে কথা পাতিম আৰু চৰকাৰক বিশেষকৈ অনুৰোধ জনাম সাধাৰণ মানুহৰ মূৰত আৰু মাধমাৰ সোধাব নালাগে, সাধাৰণ মানুহৰ কথা ভাবক আৰু নিৰ্দেশনা বাইদেউ যিটো কথা কৈছে যদি সঁচাকৈ 100 টকাত বা 110 টকাত মিঠাল পায় চৰকাৰে নিৰ্দেশনা লওক, উভতি আহিম বিৰতিৰ পিছত। মিড মৰ্ণিঙত বিৰতিৰ পিছত স্বাগতম জনাইছোঁ আৰু আমি কথা পাতিছোঁ মূল্য বৃদ্ধি সন্দৰ্ভত আৰু ইতিমধ্যে গম পাইছে যে বিশেষকৈ সৰ্বসাধাৰণ কেনেধৰণে জুৰুলা হৈছে, কণীৰ দামেই কওক মিঠাতেলৰ দামেই কওক পিঁয়াজৰ দাম শেহতীয়াকৈ 50 টকা হ'ল, 80 টকা হৈছিলেগৈ আকৌ বৃদ্ধি হ'ব নেকি তাক লৈ এতিয়া আশংকা কৰা হৈছে, দালিয়ে কওক আৰু এতিয়া আলহী অতিথি আহিলে অসমীয়া মানুহে অতিথি পৰায়ণ অসমীয়া মানুহে ভয় খাবলগীয়া হৈছে আলহী বেছিকৈ আহিব নেকি, কেনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে। অনন্যা আপোনাৰ ওচৰলৈ আহিছোঁ, এই ক্ষেত্ৰত আমি জনাইছোঁ যে বিজেপি আপুনি এটা কথা কৈছিলে যে UPA চৰকাৰৰ দিনত যেতিয়া মূল্য বৃদ্ধি হৈছিলে তেতিয়া বিজেপিয়ে আন্দোলন কৰিছিলে, পিঁয়াজৰ মালা পিন্ধিছিলে, চিলিণ্ডাৰ প্ৰশান্ত ফুকনে গৰুগাইত চিলিণ্ডাৰ ওলমাই গৈছিলে, আন্দোলন কৰিছিলে, জনসাধাৰণক সজাগ কৰিছিলে, সচেতন কৰিছিলে, মানুহৰ মাজলৈ এই বিষয়বস্তুবিলাক লৈ গৈছিলে। এতিয়া আমি বিৰোধী হিচাপে এই কথাও ক'ব লাগিব যে শাসক পক্ষক যেনেধৰণে আমি সমালোচনা কৰিছোঁ বিৰোধীকো ক'ব লাগিব, গণতন্ত্ৰত বিৰোধীৰ ভূমিকা আছে হয়নে, বিৰোধীয়ে নিজৰ ভূমিকা পালন কৰিব লাগিব, এই কথাবিলাক শক্তিশালী বিৰোধীয়ে যেনেধৰণে সাধাৰণ ৰাইজৰ মাজলৈ লৈ যাব লাগে, আমি কোৱা নাই যে কথা হ'ল বুলিয়েই বিষয়বস্তু হ'ল বুলিয়েই যে কেৱল গালি গালাজেই কৈ থাকিম তেনেধৰণৰ নহয়, সকলোকে সকলোকে গঠনমূলক সমালোচনা কৰিব লাগিব, এই বিষয়বিলাক সাধাৰণ মানুহৰ মাজলৈ যদি লৈ যোৱা নহয় তেতিয়া মানুহটো সজাগ নহ'ব, সাধাৰণ মানুহবিলাক যিসকল চাকৰিয়াল মানুহ তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গৰ যিসকল চৰকাৰী কৰ্মচাৰী তেখেতসকল অফিচলৈ যায় অফিচৰ পৰা ঘৰলৈ আহে বজাৰ কৰে ঘৰ কেনেধৰণে চলি আছে জুৰুলা হৈছে যদি উপায় নাই সেইসকল লোকে আন্দোলন কৰিবলৈও সময় নাই হয়নে, বিৰোধীয়ে ভূমিকা ল'ব লাগিব, বিৰোধী এই ক্ষেত্ৰত যেনেধৰণে ভূমিকা ল'ব লাগিছিল তেনেধৰণে ভূমিকা লোৱাৰ ক্ষেত্ৰতো ব্যৰ্থ হৈছে নি বাৰু, সাধাৰণ মানুহ যেনেধৰণে ভাবিছে তেনেধৰণে কিন্তু সাংবাদিক হিচাপেও কিন্তু চকুত পৰিছে কথা কথাখিনি, তেওঁলোকে আন্দোলনৰ বাবে আন্দোলন নহয় কিন্তু জনমত গঠন কৰাটো এটা বেলেগ এটা কথা হয়নে অনন্যা? হয় মই এইখিনিত কথা ক'ব বিচাৰিছোঁ যে বিৰোধী অফল মানে সফল হোৱা নাই নেকি, মই এটা কথা ক'ব বিচাৰিছোঁ বিৰোধী সফল নহ'লে আজি যেনেকৈ ৰাইজ ওলাই আহিছে আপোনালোকে দেখিলে গৃহিণীসকলে গৈছে তেওঁলোকৰ মাজতো এই বস্তুটো অনুষ্ঠানটো কৰিছোঁ গৃহিণীয়ে ঘৰৰ পৰা গৃহিণীৰ পাকঘৰলৈ কেমেৰা গৈছে
গৃহিণী পাকঘৰলৈ কেমেৰা গৈছে, গৃহিণীয়ে কথাখিনি কৈছে, তেওঁলোকৰ মনত জনমত গঠনৰ কথাটো কৈছে, তেওঁলোকৰ মনত এই বস্তুখিনি কোনে স্থাপন কৰিলে, বিৰোধীয়ে আজি যদি একেবাৰে নিমাত হৈ থাকিলে হয়, বিৰোধীয়ে যদি কোনো ভূমিকাই পালন নকৰিলে হয়, তেনেহলে ৰাইজসকলে এখন সাহস নাপালে হয় কবলৈ কাৰণে, কাৰণ বিজেপি যি ধৰণে দমন কৰিলে, অখিল গগৈ ডাঙৰীয়া আপোনালোকে দেখিলে যি ধৰণে তেওঁ আন ডেমক্ৰেটিকেলি তেওঁলোকক তেওঁক যেনেধৰণে ভৰাই থৈছে, সেই অৱস্থা জনসাধাৰণৰ হ'লহেঁতেন যদি বিৰোধীৰ ভূমিকা আজি নাথাকিলে হয়, বিৰোধী আছে বাবে তেওঁলোকে ভৰসা কৰি পেলাই যে আমাৰ হৈ মাত মাতিবলৈও বিৰোধী দল আছে, সেইবাবে তেওঁ আজি কেমেৰা আগত ক'বলৈ সফল। আপুনি যেনেধৰণে কথাখিনি কৈছে তেনেধৰণে যদি কথাখিনি হয় তেতিয়াহ'লে ঠিকে আছে, বিৰোধীও বিৰোধীৰ ভূমিকা ভালধৰণে পালন কৰিব লাগে, শাসকীয় পক্ষৰ কাম ভালধৰণে গণতান্ত্ৰিকভাৱে কৰিব লাগে, ৰাইজৰ পক্ষত কৰিব লাগে, আৰু বিৰোধীও বিৰোধীৰ ভূমিকা সবলভাৱে উপস্থাপন কৰিব লাগে। বাইদেউ আমি আপোনাৰ চলাই আহিছোঁ, আৰু বিশেষকৈ এতিয়া বজাৰৰ কথা আমি পাতিলোঁ, নিম্ন মধ্যবিত্ত পৰিয়ালৰ লোকৰ কথা পাতিলোঁ, চৰকাৰৰ আচলতে করণীয় কত আসলে মন্ত্রী কথা ইতিমধ্যে কৈছে, গৃহিণী যোগান মন্ত্রীর ব্যর্থতার কথা কৈছে, সরকারের করণীয় আসলে কি, এই সাধারণ মানুষের কথা নাভাবে নাকি সরকারখনে, সরকারখনের প্রতি আপনি এজন জ্যেষ্ঠ নাগরিক হিসাবে সমাজের বিভিন্ন ক্ষেত্রের সঙ্গে জড়িত এগারী আগশারীর মহিলা হিসাবে কে পরামর্শ দিব বিচার নাকি এই ক্ষেত্রে? নিশ্চয়, তার মানে আমার সরকারখন কোনে গঠন করে দিছে সেটা চিন্তা সরকার আহিব লাগিব, আমার যেখানে আমার রাইজ, আমার রাইজ অসমৰ বুলি নহয় গোটেই দেশৰ কথা কৈছো মই, সেই রাইজেই সরকার গঠন করে দিছে, এই এটা সেই সরকারখনে রাইজৰ যদি কথা উপলব্ধি করব নোৱাৰে তেওঁলোকে কেনেকে আগবাঢ়ি যাব? আৰু এটা কথা, এইখিনি ক্ষেত্ৰত যেতিয়া এখন দেশৰ খাদ্যৰ ক্ষেত্ৰতে হওক, অন্যান্য ক্ষেত্ৰৰ ক্ষেত্ৰতে হওক, কিছুমান সমস্যাৰ সন্মুখীন হয়, তেতিয়া কিন্তু বিৰোধী সরকার বুলি কোনো কথা নাই, সকলোৱে একগোট হৈ পেলাই আমাৰ সমস্যা সমাধানৰ কাৰণে আগবাঢ়ি আহিব লাগে। আৰু এটা কথা যে আমাৰ যিখিনি মানুহৰ পৰা আমি এই ভোটটো পাইছোঁ, অকল ভোটৰ কাৰণে আমাৰ মানুহখিনি বিচাৰিলে নহ'ব নহয়, আমি তেওঁলোকৰ সমস্যা সমাধান কৰিব পাৰিব লাগিব, আমি তেওঁলোকৰ কাষলৈ গৈছোঁ, আমি কেৱল ভোট বিচাৰিছোঁ আৰু সেইটো কথা নহ'ব, তেতিয়া যদি আমি তেওঁক কিবা এটা কৰিছোঁ তেতিয়া তেওঁলোকে আমাক ভোটটো দিছে, কিন্তু সেই ভোটটো দিয়াৰ পিছত আমি তেওঁক পাহৰি গ'লে নহ'ব, আমি যেতিয়া এখন চৰকাৰ গঠন হ'ব লাগিব তেতিয়া ৰাইজ আমাৰ ওচৰলৈ আহিব, আৰু সেই ৰাইজৰ ওচৰলৈ আমি যেতিয়া যাম তেতিয়া আমি ৰাইজৰ সমস্যাৰ সমাধান কৰি আমি ৰাইজক আগবঢ়াই নিব লাগিব, গতিকে এই ক্ষেত্ৰত চৰকাৰ সচেতন হ'ব লাগিব, বিৰোধী সচেতন হ'ব লাগিব, আমাৰ যিবিলাক ৰাইজ আছে, আমাৰ সমাজ আছে, সেই সমাজ ব্যৱস্থাৰ যিবিলাক এন জি অ' আছে সেইবিলাকো আমাৰ সজাগ, আমি সবাই কৈছোঁ যে সজাগতা আনিব লাগিব, কোনোবা এখন দোকানত 100 টকা, কোনোবা এখনত 200 টকা, কোনোবা এখনত 300 টকাও হ'ব পাৰে, ক'ৰবাত যদি মনে মনে বেচিছে সেইটো আমি জানা নাই, আমাৰ মনলৈ অহা নাই বা আমি দেখা পোৱা নাই, কিন্তু যেতিয়া আমি মই এজন এনেই মানে দোকানলৈ গৈছিলোঁ তেতিয়া মই সুধিছিলোঁ যে আপোনালোকে দামবোৰ কিয় এখন দোকানত ইমান হয়, এখন দোকানত আপোনালোকে কিয় ইমান দাম লৈছে, তেতিয়া তেওঁ ক'লে যে বাইদেউ এতিয়া যিটো মানে হেৰিৰ দামটো বাঢ়িছে বুলি ক'লে, যে আমাৰ ইয়াতে যিটো কৰিছোঁ পাইকাৰী দাম বাঢ়িছে, বঢ়াৰ কাৰণে আমাৰ মানে এতিয়া উপায় নাইকিয়া, সেইকাৰণে আমি 2 পইচা আমি বঢ়াই লৈছোঁ অন্ততে, কৈছোঁ সেইটো কিন্তু আপুনি কৰিছে হয়, কিন্তু এইটো কিন্তু বৰ প্ৰতিমা কুমাৰ বাইদেউ যিখিনি কথা কৈছে, এখন দোকানত আপুনি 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 নিজে প্ৰমাণ এটা যে আপোনাৰ দোকানত 100 টকা আৰু কাহিলিপাৰা আৰু এখন ৰূপনগৰ দোকানত 170 টকা 180 টকা লাগে বুলি কৈছে, গতিকে এই এই যি মূল্য যি তাৰতম্য চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আপুনি এই ক্ষেত্ৰত কি কয়? ৰাইজ সজাগ হ'ব লাগিব, আজি অনুষ্ঠানটো যদি চাই আছে আপোনাৰ দোকানৰ ঠিকনাটো আমি অনুষ্ঠানৰ শেষত ল'ম, ৰাইজ সজাগ হ'ব লাগিব, যিমানে যি নকওক মানে কি দেখ উৎপাদন বজাৰ কিন্তু উৎপাদন আৰু চাহিদাৰ ওপৰতে নিৰ্ভৰ কৰে, এতিয়া কথা হ'ল আপোনালোকে লকডাউন আহিলে গোটেই পৃথিৱীতে মহামাৰী, এইটো গোটেই পৃথিৱীতে লকডাউন, গোটেই পৃথিৱীতে উৎপাদন গোটেই পৃথিৱীতে এনেকুৱা এটা জটিল পৰিস্থিতিৰ কাৰণে উৎপাদন যিহেতু কমিছিল, গতিকে সেইকাৰণে কিছু পৰিমাণ মানে কিছু পৰিমাণ 2 টকা মূল্য বৃদ্ধি হ'ব পাৰে, কিন্তু ইমানো কোৱা ধৰণে যেনেকে মানে এতিয়া কণী কথা কোৱা হৈছে, কণী উৎপাদন যিহেতু কমিছে, কণী উৎপাদন যিহেতু কমিছে গতিকে সেইকাৰণে মানে কি অলপ অলপ দাম বাঢ়িছে, আকৌ স্বাভাৱিক মূল্য যিটো কৰিছিলে, এতিয়া তেওঁলোকে
যেহেতু রাইজে রজা বনায় সেইভাবে তেওঁলোকে রাইজৰ আৰু কি কি কৰিব লাগে তেওঁলোকে যেনেকে আমাক এক্সাম্পল দিছিলে ইতে সরকারত দিও তেওঁলোকৰ মানুহে আছে সেন্টাৰটো আছে ষ্টেটটো আছে তেওঁলোকক হে এক্সাম্পল খিনি দিও কেনেকে ইতে প্ৰতিনিধিও যায় যে এই বিষয়ত ল'বলৈ চৰকাৰে কিন্তু সেইটো গুৰুত্ব সহকাৰে ল'ব লাগে আৰু এতিয়া যিহেতু আমাৰ এই ডি ৱাই 365 এটা বৰ সুন্দৰ এটা অনুষ্ঠান আজি কৰিলে যিটোত আমাৰ এই মূল্য বৃদ্ধিৰ কথাটো মানে কেনেকৈ বাঢ়িছে কেনেকৈ কমাটো নাইয়ে সদায় বাঢ়ি আছে এই বস্তুটো কিছুমানে বহুতে অৱগত হ'ল এতিয়া সেই কথাটো লৈ পেলাই আমাৰ যদি মানে কি এতিয়া লকডাউনৰ জটিল পৰিস্থিতিৰ কথা চিন্তা কৰি অসমৰ 80 লাখ মহিলাক চৰকাৰে সময় সময় 12 কোটি টকা দিছে 28 লাখ কৃষকক 16 কোটি গণেশগুৰিৰ কছাৰী বস্তি গণেশগুৰি কছাৰী অনুষ্ঠান সামৰিব লাগিব গণেশগুৰি কছাৰী বস্তিৰ হিৰণ্য পাথৰী এখন গেলামালৰ দোকান আছে তাত 110 টকাত মিঠাতেল পায় কাহিলিপাৰা জতিয়া ৰূপনগৰ চানমাৰী গুৱাহাটী কতো নাপায় চৰকাৰে এই ক্ষেত্ৰত এটাই ব্যৱস্থা গ্ৰহণ কৰিব লাগে যে হিৰণ্য পাথৰী আদৰ্শমূলক কাম কৰিছে সকলো ব্যৱসায়ী আদৰ্শ হওক হিৰণ্য পাথৰী তেখেতে যেনেকে 110 টকাত মিঠাতেল দিব পাৰিছে সকলোৱে যাতে 110 টকাত 100 টকাত মিঠাতেল দিব পাৰে চৰকাৰে তাৰ কাৰণে ব্যৱস্থা কৰক আৰু ইয়াৰ লগে লগে অনুষ্ঠানত অংশগ্ৰহণ কৰা প্ৰত্যেকগৰাকী অতিথিক ধন্যবাদ জনাই মিড মৰ্ণিঙৰ পৰা মই লেনিন কৰবে বিদায় লৈছো ধন্যবাদ।